নমস্কাৰ এন কে টিভিৰ বিশেষ অনুষ্ঠান দৰবাৰ মজিয়ালৈ মই প্ৰণয় বৰদলৈ আপোনালোকক জনাইছোঁ স্বাগতম ইতিমধ্যে আপোনালোক সকলোৱে গম পাইছে সমগ্ৰ ৰাজ্যজুৰি এ ডি আৰ ই এই পৰীক্ষা ইতিমধ্যে অনুষ্ঠিত হৈ গৈছে এই এ ডি আৰ পৰীক্ষাৰ সফলতাৰে বা ছাকচেছফুলি তাক অনুষ্ঠিত কৰাৰ কাৰণে চৰকাৰে বিশেষ উদ্যোগ লৈছিলে ইতিমধ্যে প্ৰায় দুহেজাৰ ৰাজ্যত দুহেজাৰ তিনিশ পাঁচটা কেন্দ্ৰত এঘাৰ লাখ তেইছ হাজাৰ দুশ চাৰিগৰাকী পৰীক্ষাৰ্থী অৱতীৰ্ণ হৈছে পৰীক্ষাটো সমগ্ৰ ৰাজ্যত বিভিন্ন প্ৰান্তত হ'ল অনুষ্ঠিত হ'ল ইণ্টাৰনেট কৰ্তন কৰা হ'ল বা চৰকাৰে কট কটকটীয়া নিৰাপত্তা ব্যৱস্থা ল'লে কিন্তু তাৰ মাজতো কেতবোৰ ঘটনা হ'ল যিবিলাক ঘটনাই গোটেই পৰীক্ষাটোকে এক প্ৰকাৰ কলংকিত কৰি পেলাইছে এতিয়া সেই ঘটনা হ'ল যে এতিয়া এই মুহূৰ্তত এটা ব্ৰেকিং নিউজ আহিছে সেই ব্ৰেকিং নিউজ হৈছে যে এ ডি আৰৰ কাকত যিখন প্ৰশ্নকাকত যিখন পৰীক্ষাৰ্থীক বাহিৰলৈ উলিয়াই আনিবলৈ দিয়া হোৱা নাছিল সেই প্ৰশ্নকাকত ইতিমধ্যে ফাদিল হৈছে সেই প্ৰশ্নকাকত ভাইৰেল হৈছে তাৰ লগতে এটা ভয়ংকৰ অভিযোগ আহিছে পৰীক্ষাৰ্থীসকল যিসকল আছিল বিশেষকৈ মহিলা পৰীক্ষাৰ্থীসকলৰ তাৰাচীৰ নামত তেওঁলোকৰ শ্লীলতা সানিৰ এটা ভয়ংকৰ অভিযোগ আহিছে নলবাৰীৰ দুগৰাকীমান পৰীক্ষাৰ্থীয়ে প্ৰথম বুনতে তেওঁলোকে সামাজিক মাধ্যমৰ যোগে তেওঁলোকে এই কথা পোহৰলৈ অনাৰ পিছত এই গোটেই কথা কাণ্ডই তোলপাৰ লগাইছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই তাৎক্ষণিকভাৱে এই ঘটনা সন্দৰ্ভত তেওঁ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে লগে লগে তেওঁ এই ক্ষেত্ৰত তদন্তৰ নিৰ্দেশ দি আহিছে আৰু ইতিমধ্যে এজন ডি আই জি পৰ্যায়ৰ বিষয়াক এই ঘটনাৰ তদন্তৰ নিৰ্দেশ দিছে কিন্তু সেইহঁতেও যিটো ঘটনা আহিছে এই ঘটনাটো আছে অত্যন্ত গুৰুত্বপূৰ্ণ কেনেকৈ ভাইৰেল হ'বলৈ পালে এই প্ৰশ্নক্ৰত আমি এই সকলো বিষয়ে আলোচনা কৰিম আমাৰ সৈতে আছে কংগ্ৰেছ দলৰ জ্যেষ্ঠ মুখপাত্ৰ বৰ্ণালী ফুকন আমাৰ সৈতে আছে ব্ৰজেন মহন্ত তেখেতে বিজেপি দলৰ জ্যেষ্ঠ মুখপাত্ৰ আমাৰ সৈতে আছে আমচুৰ সাধাৰণ সম্পাদক তেখেতে সভাপতি ইকবাল হুছেইন সদৌসমূহ সংঘালু সাধাৰণ সভাপতি ইকবাল হুছেইন লাচিত বৰদলৈ নিবন্ধকাৰ বিশ্লেষক তেখেত আছে আৰু আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত এই ঘটনা পোহৰলৈ অনা দুগৰাকীকৈ মহিলা আছে কিন্তু মই তেওঁলোকৰ যুৱতীয়ে তেওঁলোকৰ ওচৰলৈ যাম কিন্তু পোনতে মই আমাৰ সৈতে আছে দীপাংকৰ দীপাংকৰ ওচৰলৈ মই পোনতে গৈছোঁ দীপাংকৰ সেই সৈতে যিটো ঘটনা হৈছে যে এই যে ভাইৰেল হ'ল ক'ৰ পৰা ভাইৰেল হ'ল কেনেকৈ হ'ল পালে এই বিষয়ে অলপ তথ্য পোহৰলৈ আহিছে কি আছে সেইহতীয়া তথ্য মই দীপাংকৰ পৰা জানিব বিচাৰিছোঁ হয় প্ৰণয় বৰদলৈ আজি দেশত দেখিবলৈ পোৱা গৈছে বৰ্তমান সময়ত এ ডি আৰ ই যি প্ৰশ্ন কাকত ফাদিলক লৈ এই মুহূৰ্তত এক প্ৰকাৰ লাখ লাখ যি নিবনুৱা যুৱক যুৱতীৰ মাজত এক প্ৰকাৰ হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে কাৰণ কালি তেওঁলোকে যথেষ্ট কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজেৰে তেওঁলোকে পৰীক্ষা দিবলগীয়া হৈছিল কাৰোবাৰ যদি সুবিধা হৈছিল কাৰোবাৰ যথেষ্ট অসুবিধাও হৈছিল তাৰ পৰিপ্ৰেক্ষিতত তাৰ লগতে দেখিবলৈ পোৱা গৈছিল সমগ্ৰ ৰাজ্যতে ইণ্টাৰনেট কৰ্তন কৰা হৈছিল এনেধৰণৰ পৰিপ্ৰেক্ষিতত আমি নিযুক্তি পৰীক্ষাৰ সময়ছোৱাত আচলতে আমি দেখিবলৈ পোৱা নাছিলোঁ পূৰ্বতে আৰু এই যি আচলতে চৰকাৰৰ বৃহৎ নিযুক্তি প্ৰক্ৰিয়াৰ কালি যি পৰীক্ষা অনুষ্ঠিত হ'ল তাৰ মাজত যিটো খবৰ শেহতীয়াকৈ আহিছে যে প্ৰশ্ন কাকত ফাদিল হৈছে বুলি এটা খবৰ আহিছে কালি যিখন প্ৰশ্নকাকত আচলতে পৰীক্ষাৰ্থীসকলে দিছিল সেই প্ৰশ্ন কাকতখনৰ পি ডি এফ কপি এই মুহূৰ্তত হোৱাটছআপৰ গ্ৰুপে গ্ৰুপে ভাইৰেল হৈছে আৰু আমি কিছু অনুসন্ধান কৰিছিলোঁ আমাৰ নিজাববীয়া অনুসন্ধানত এই মুহূৰ্তত কিছু খবৰ আহিছে যে ধেমাজিৰ চিমেণ্ট চাপৰিৰ এটা পৰীক্ষা কেন্দ্ৰৰ পৰা সেই প্ৰশ্ন কাকতখন ফাদিল হৈছিল ইউ এন একাডেমী নামৰ যিখন পৰীক্ষা কেন্দ্ৰ আছে সেই পৰীক্ষা কেন্দ্ৰটোৰ পৰা এই প্ৰশ্নকাকতখন ফাদিল হৈছিল আৰু এই সমগ্ৰ ঘটনাক্ৰমক লৈ এই মুহূৰ্তত শেহতীয়া খবৰটো এন কে ডি বি দৰ্শক জনাব বিচাৰিছোঁ সেয়া হৈছে যে ধেমাজিৰ জিলা প্ৰশাসনে এই মুহূৰ্তত সেই পৰীক্ষা কেন্দ্ৰটোত নিয়োজিত সকলো শিক্ষক তথা চৰকাৰী বিষয়া কৰ্মচাৰীক এই মুহূৰ্তত তাৎক্ষণিকভাৱে ধেমাজিৰ জিলা কোষাগাৰ কাৰ্যালয়লৈ তেওঁলোকক তলব কৰিছে আৰু তেওঁলোকৰ সৈতে এই মুহূৰ্তত ৰুদ্ধধাৰ বৈঠকত মিলিত হৈছে বুলি জানিব পাৰিছোঁ বিষয়টো যিহেতু যথেষ্ট স্পৰ্শকাতৰ এনেধৰণৰ এটা অভিযোগ যথেষ্ট সহজভাৱে ল'ব নোৱাৰি কাৰণ ৰাজ্যৰ লাখ লাখ যি নিবনুৱা যুৱক যুৱতী তেওঁলোকে এটা চাকৰিৰ আশাত বহু ত্যাগ কষ্ট কৰি দিন ৰাত একাকাৰ কৰি তেওঁলোকে পৰীক্ষা দিবলৈ আহিছিল আৰু তাৰপিছত এই ধৰণৰ আচলতে যি অবাঞ্চিত খবৰে বৰ্তমান সময়ত সকলোৰে মন এক প্ৰকাৰ ভাঙি পেলাইছে বুলি ক'ব লাগিব আৰু শেহতীয়া খবৰটো হৈছে যে ডিব্ৰুগড়ৰ ক্ষমা কৰিব ধেমাজিৰ যি জিলা আয়ুক্ত সমান্তৰালভাৱে জিলা আৰক্ষী অধীক্ষকে এই মুহূৰ্তত সেই পৰীক্ষা কেন্দ্ৰটোৰ সকলো যি শিক্ষক তথা চৰকাৰী কৰ্মচাৰী তেওঁলোকৰ সৈতে তেওঁলোকক তলব কৰিছে ধেমাজি জিলা সদৰলৈ আৰু তাত ধেমাজিৰ যি জিলা কোষাগাৰ কাৰ্যালয় আছে তাতে তেওঁলোকৰ সৈতে গুৰুত্বপূৰ্ণ বৈঠকত তেওঁলোকে মিলিত হৈছে ইয়াৰ লগতে আৰু এটা খবৰ আমাৰ হাতলৈ আহিছে যে কালি সেই ইউ এন ইউ এন একাডেমীৰ যিটো পৰীক্ষা কেন্দ্ৰ আছিল এ ডি আৰ ই এক্সাম য'ত হৈছিল সেই পৰীক্ষা কেন্দ্ৰটো ধেমাজি চিমেণ্ট চাপৰি সেই পৰীক্ষা কেন্দ্ৰটোত তিনিজনকৈ চৰকাৰী কেমেৰা পাৰ্চন তাত নিয়োগ কৰা হৈছিল চৰকাৰীভাৱে সমগ্ৰ পৰীক্ষা কেন্দ্ৰটোৰ ভিতৰৰ কিছু কিছু তেওঁলোকে ভিডিঅ'গ্ৰাফী বা ফটোগ্ৰাফীৰ বাবে চৰকাৰীভাৱে নিয়োগ কৰা হৈছিল তিনিজনকৈ কেমেৰা পাৰ্চন সন্দেহ কৰা হৈছিল যে সেই তিনিজন কেমেৰা পাৰ্চনৰ কাৰোবাৰ পৰা হয়তো এই গোটেই প্ৰশ্নকাকতখন ফাটিল হৈছে কাৰণ প্ৰশ্নকাকতখনৰ এনেকুৱা ধৰণৰ হাৰ্ড কপি ফটো মাৰি তাক পি ডি এফ কৰি হোৱাটছআপ গ্ৰুপত দিয়া হৈছিল গতিকে যথেষ্ট এটা ভয়ংকৰ খবৰ এই মুহূৰ্তত জনাব লাগিব কাৰণ অতি অতি আচলতে নিচিদ্ৰ নিৰাপত্তাৰ মাজেৰে খুব আচলতে সূক্ষ্মভাৱে নিকাভাৱে আচলতে গোটেই পৰীক্ষাটো অনুষ্ঠিত কৰিবলৈ চৰকাৰে চেষ্টা চলাইছিল কিন্তু তাত এই মুহূৰ্তত কেৰণ লাগিছে গতিকে শেহতীয়া খবৰ এইখিনি আছে ঠিক আছে ঠিক আছে দীপাংকৰ ধন্যবাদ এইখিনি খবৰৰ কাৰণে শেহতীয়া যিটো খবৰ আহিছে নিঃসন্দে পৰীক্ষা কেন্দ্ৰটোৰ সকলো শিক্ষক তলত পৰা আহিছে আৰু এই পৰীক্ষা কেন্দ্ৰটোৰ পৰা ফাদিল হোৱা বুলি ইতিমধ্যে সন্দেহ প্ৰকাশ কৰা হৈছে তাৰ মাজত আমি এই ঘটনা নিঃসন্দেহে দুশজনক আচলতে গোটেইখনত কিন্তু মই ইতিমধ্যে এগৰাকী যুৱতী পৰীক্ষাৰ্থীয়ে যিটো ঘটনালৈ আজি সমগ্ৰ সামাজিক মাধ্যম আমাৰ সংবাদ মাধ্যম তুলপাৰ হৈ আছে যে পৰ পৰীক্ষাৰ্থীসকলৰ প্ৰৱেশৰ কালত যিধৰণৰ তালাচীৰ ব্যৱস্থা কৰা হৈছিল এই তালাচীৰে যুৱতী পৰীক্ষাৰ্থীসকলৰ তেওঁলোকৰ শ্লীলতা হানিৰ এটা ভয়ংকৰ অভিযোগ আহিছে ইতিমধ্যে ছ'চিয়েল মিডিয়াত তেওঁলোকে তেওঁলোকে আপলোড দিছে তেওঁলোকে কি কৈছিল আমি এগৰাকী যুৱতী তেওঁ কি কৈছিল সেয়া আমি চাই লওঁ হওক তেওঁ মহিলা যুৱতী পৰীক্ষাৰ্থী পৰীক্ষাৰ্থীগৰাকীয়ে এই গোটেই ঘটনাক তেওঁ নিন্দা কৰিছে তেওঁ কি কৈছে সেয়া আমি চাই লওঁ হওক ঠেং কৰাৰ নামত তেখেতসকলে আমাৰ যেনেকে বডিত টাচ কৰিছে সেইটো বস্তু মোৰ মানে হজম নহ'ল পেণ্টি পৰ্যন্ত খুলি পিনে চাইছে ত' লেগিংছৰ ভিতৰত তেওঁলোকে হাত ভৰাই ভৰাই চাইছে পেণ্টিৰ ভিতৰত হাত ভৰাই ভৰাই চাইছে তেনেকে মই বুলি নহয় তাতে বহুত গৰাকী যিমান গৰাকী তাতে পৰিছে মহিলা গোটেইকেইজনে চাইছে এনেকে নাচাব আপুনি ভালকে চাওক মই আপোনাক কপাৰেট কৰিম নহয় ত' তেনেকে কৈ পালো তহ তেখেতে তথাপিও আমাৰ কথা শুনা নাই খালি ঘপা ঘপ হাত চাত চব ভৰাই দিছে panty পৰ্যন্ত হাত সোমাইছে তহ তেনেকে তেখেতে মানে আমাৰ checking কৰিছে তাৰ পৰা আমি ওলাই আহিলো মই ভাবিলো চাগে আমাৰ কেইটাৰ লগতে এনেকুৱা হৈছে নেকি কিন্তু যেতিয়া আমি hole টো পালো পৰীক্ষা যত দিম তাৰ সন্মুখত যেতিয়া ৰলো ৰোৱাৰ পিছত গম পালো চবৰে একেই দশা সেয়া যুৱতী গৰাকীয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আৰু খন্তেক সময় পিছত আমাৰ সৈতে সংযুক্ত হ'ব নৱনীতা চক্ৰৱৰ্তী এই এগৰাকী ভুক্তভোগী তেওঁ গোটেই ঘটনা সন্দৰ্ভত ক'ব মই আমাৰ মাজত আছে বৰ্ণালী ফুকন মই বৰ্ণালী ফুকনক পুনৰ এটা আৰম্ভ কৰিব খুজিছোঁ পৰীক্ষাৰ নামত নিঃসন্দেহে চৰকাৰে এটা কটকটীয়া নিৰাপত্তা ব্যৱস্থা লৈছে বা তেওঁলোকে নিকা পৰীক্ষা কৰিব বিচাৰিছে তেওঁলোকে কৈছে কিন্তু যুৱতী পৰীক্ষাৰ্থীসকলক যিদৰে শ্লীলতা সানিৰ এই যিটো ভয়ংকৰ অভিযোগ এই অভিযোগ সন্দৰ্ভত আপোনাৰ প্ৰাথমিক প্ৰতিক্ৰিয়া কি মই বহুত কিবা কিবি ক'ম বুলি আহিছিলোঁ কিন্তু এই যিগৰাকী পৰীক্ষাৰ্থীয়ে তেখেতৰ লগত হৈ যোৱা এই নিৰ্লজ্জ ঘটনাৰ যিদৰে বিৱৰণ দিছে মোৰ গাৰ্ণুম শিঞৰি উঠিছে প্ৰণয়দা আজি যিসকলে এনেকুৱা ধৰণৰ কাৰ্য কৰিছে তেওঁলোকৰ কিন্তু ঘৰত মাতৃ ভগ্নী কন্যা সন্তান আছে তেওঁলোকে ভয় কৰিব লাগিব যে তেওঁলোকৰ নিজৰ এটা ইণ্টাৰেষ্টিং কথা বৰ্ণাই কৰি থ'ব খুজিছোঁ যে যিগৰাকী যিটো ঘটনা হ'ল এই ঘটনাটো মহিলা পৰীক্ষাৰ্থীয়ে মহিলা আৰক্ষীয়ে কৰিছে মানে মহিলা আৰক্ষীয়ে কৰিছে আৰু মহিলা আৰক্ষীয়ে ঘটনা আৰু এই কথা বিৱৰণ দিবলৈ যে ওলাই আহিছে মই পৰীক্ষাৰ্থীগৰাকীৰ সৎসাহসক মই চেলিউট কৰিছোঁ যে তেখেতৰ লগত যি এই নিৰ্লজ্জকৰ ঘটনা হৈছে তেখেতে উদঙাই ধৰিছে আৰু সঁচাকৈ প্ৰণয়দা মই কথা ক'বলৈ মই ভাষাই বিচাৰি পোৱা নাই তেখেতে যিদৰে বৰ্ণনা কৰিছে এইখন চৰকাৰৰ কি দিশলৈ গৈ আছে ক'লৈ গৈ আছোঁ আমি আচলতে আমি আকৌ সেই বৰ্বৰতাৰ মাজলৈ সোমাই গৈ আছোচোন ৰাজনীতিৰ কথা বাদ দিছোঁ আজি কিন্তু সেই বৰ্বৰতাৰ মাজলৈ সোমাই যোৱাৰ নিচিনা লগা নাই নে তাই কথাখিনি শুনি পেলাই যোৱাকালি যি দুৰ্ভাগ্যজনক ঘটনা ঘটিছে যি নিৰ্লজ্জ ঘটনা ঘটিছে সেই কথাত আমি গৰিহণা দিছোঁ চৰকাৰখনক কিন্তু যোৱাকালি যেনেদৰে ইণ্টাৰনেটো বন্ধ কৰিলে যি যুদ্ধ সদৃশ যি পৰিৱেশ এক সূচনা কৰিলে ফলস্বৰূপে কি পালে আল্টিমেটলি প্ৰশ্ন কাকত ফাদিল হোৱা আমি দেখাই পালোঁ আচলতে এইখন চৰকাৰে অসমীয়া পৰীক্ষাৰ্থী শিক্ষাৰ্থী ছাত্ৰ ছাত্ৰীসকলৰ ওপৰত আক্ৰোশমূলক নীতি লৈছে কেইদিনমান আগতে আমাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া এখন চাৰ্কুলাৰ জাৰি কৰিছিলে যে যিসমূহ চৰকাৰী চাকৰিৰ বাবে পৰীক্ষা দিবলৈ আহিব তাতে পি আৰ চিখনৰ কোনো প্ৰয়োজন নাই তেতিয়া কংগ্ৰেছ দল লগতে অসমীয়া পৰীক্ষাৰ্থী শিক্ষাৰ্থী নিবনুৱাসকলে আমি প্ৰতিবাদ কৰিছিলোঁ সেই চাৰ্কুলাৰখন উঠাই ল'লে তাৰ কিছুদিন পিছতে বিভিন্ন জিলাৰ প্ৰতিখন জিলাৰ এছ পি বি এছ পিছ হয় আহিব কিন্তু তাৰ আগতে মই মানে আধা ক'লে বেয়া কথা হ'বতো মই গোটেই লাইনটো ক্লিয়াৰ কৰি ল'ব লাগিব তেওঁলোকক যিহেতু মাতি আনি এখন মিটিং পাতিছিলে আৰক্ষীসকলৰ লগত মুখ্যমন্ত্ৰীয়ে নিশ্চয় শাক ভাত খোৱা মিটিংটো হোৱা নাছিলে কিজানিবা এইখন চৰকাৰে তেওঁলোকে এনেধৰণৰ আচৰণ কৰিবৰ বাবে কিবা নিৰ্দেশ দি পঠিয়াইছিলে নেকি সেই কথা এতিয়া সন্দেহজনক যে চৰকাৰখনে প্ৰতিশোধ পৰায়ণতা লৈ যে অসমীয়া ছাত্ৰ ছাত্ৰীসকলে যিসকলে প্ৰতিবাদ কৰি এই চাৰ্কুলাৰখন উঠাই দিছিলে সেইসকলক যাতে উলংঘ কৰি এনেকুৱা ধৰণৰ চেকিং কৰে প্ৰতিশোধ পৰায়ণতা দেখা পোৱা গৈছে এইখিনি ঠিক আছে মই ব্ৰজেন মহন্ত আপোনাৰ ওচৰলৈ আহিম কিন্তু মই তাৰ আগতে অকণমান বাকীকত টাইলিষ্ট লৈ লওঁ তাৰপাছত আপুনি উত্তৰ দিব মই লাচিত বৰদলৈ আপোনাৰ ওচৰলৈ গৈছে আপোনাৰ প্ৰাথমিক প্ৰতিক্ৰিয়া কি ইতিমধ্যে এটা এটা কথা হৈছে মহিলা বা যুৱ যুৱতী পৰীক্ষাৰ্থীৰ শ্লীলতাহানি তাৰ লগতে প্ৰশ্নকাকত ফাদিল এই দুটা প্ৰসংগ আহিছে কি ক'ব বিচাৰিম চাওক প্ৰশ্নকাকত ফাদিলৰ সম্পৰ্কত মই প্ৰথমতে এইটোৱে ক'বলৈ বিচাৰিছোঁ যে আপুনি লেতেৰা কাপোৰ এখনে লেতেৰা মেজ এখন পৰিষ্কাৰ কৰিব নোৱাৰে আৰু আপুনি ইয়াৰ আগতে ৰাকেশ পালৰ পৰা আৰম্ভ কৰি আৰক্ষীৰ নিযুক্তিত এছ পি গ্ৰেপ্তাৰ হোৱালৈকে যিমানবিলাক ঘটনা আমি দেখিছোঁ সদায় কিন্তু ছিষ্টেমটোৰ ভিতৰত থকা মানুহে গোটেই গণ্ডগোলটো কৰে ইয়াৰ আগতে আমি মন্ত্ৰী বিধায়কৰ নামো সেইবিলাক কথা অভিযোগ শুনিছোঁ গতিকে মূল কথাটো হৈছে চিষ্টেমটো পৰিষ্কাৰ নহ'লে সেই চি সেই চিষ্টেমৰ মাজত কোনো ধৰণৰ কাম সুকলমে নহয় এটা কথাটো সেইটো আৰু দ্বিতীয় কথাটো হৈছে এই মহিলা ছাত্ৰীসকলক যিদৰে তালাচীৰ নামৰ নিৰ্যাতন চলোৱা হ'ল মইতো ভাবোঁ এইটো এটা চূড়ান্ত অসভ্যালী অমানৱীয় আৰু গুৰুতৰ মানৱ অধিকাৰ উলংঘনৰ ঘটনা আৰু এইটো সম্ভৱ এইকাৰণেই হৈছে যে কেৱল আপুনি সেই তালাচী কৰা মহিলা কনিষ্টবলগৰাকীক দোষ দিলে নহ'ব গোটেই এটা যি ধৰণৰ ছিষ্টেম তাত স্থাপন কৰা হৈছে যি ধৰণৰ নিৰ্দেশ দিয়া হৈছে সেই ধৰণেই কিন্তু বস্তুটো চলিছে কাৰণ এগৰাকী বা দুগৰাকীৰ লগত হোৱা নাই প্ৰত্যেকৰ লগত হৈছে বুলি কৈছে গতিকে তাত যিসকল বিষয়া আৰক্ষী বিষয়া আছে তেওঁলোকৰ নিৰ্দেশনাতে যিহেতু তেওঁলোকৰ দি দিয়া পদ্ধতি অনুযায়ী যিহেতু হৈছে মই ভাবোঁ যে ইয়াৰ বাবে প্ৰধানকৈ দোষী সেই বৰমূৰীয়া আৰক্ষী বিষয়াসকল আৰক্ষী সদায় ৰাইজৰ বিৰুদ্ধে কাম কৰে বুলি যোৱা সময়ছোৱাত অভিযোগ আছিলে সেই অভিযোগটো আকৌ এবাৰ আৰক্ষী যে সাধাৰণ ৰাইজৰ লগত নাই পৰীক্ষাৰ্থীৰ লগত নাইকিয়া এইটো আকৌ এবাৰ এই ঘটনাটোৱে প্ৰমাণ কৰিছে হয় দেৱীপ অপেনিং ৰিমাৰ্কছ অপেনিং ৰিমাৰ্কচত প্ৰথমতেতো খুব বেদনাদায়ক দুখদায়ক এই ঘটনাবিলাক ঘটিছে গ গভমেণ্টখনে এটা ট্ৰাই কৰিছিলে যে গ্ৰেড থ্ৰী বা ক্লাছ থ্ৰী ক্লাছ ফ'ৰ অফি মানে ষ্টাফখিনি ৰিক্ৰুইটমেণ্টৰ কাৰণে এটা ষ্টেট লেভেল ৰিক্ৰুইটমেণ্ট কমিশ্যন বনাইছিলে এইটো এটা খুব মানে উল্লেখনীয় পদক্ষেপ হৈছিলে বহুত দিনৰ পৰা এইটো বিচাৰি আছিলে তাৰ লগতেই আপোনাৰ এই পৰীক্ষাবিলাকত যাতে খুব সুকলমে হয় আছাম পাব্লিক ছাৰ্ভিচেছ এক্সাম মেজাৰ্ছ ফৰ প্ৰিভেনশ্যন অফ আনফেয়াৰ মিনছ এটা এখন আইন আনিছিলে দুহেজাৰ চৌব্বিছত এইবিলাক কৰাৰ পাছতো ইমানখিনি মানে যিটো বহুত ষ্টেণ্ডাৰ্ড অপাৰেটিং প্ৰচিডিউৰ থকাৰ পিছতো গাফিলতিবিলাক যিটো পৰীক্ষা কণ্ডাক্টত যিখিনি ব্যৱহাৰ পাতি হ'ব লাগিছিলে সেইখিনি লগতে এতিয়া যিটো আমি আজি শুনিব পালোঁ যে ইয়াত আকৌ পৰীক্ষা পেপাৰ লিক হোৱা

যে ইমান খিনি পৰীক্ষা পাতিছে তাৰ ইমানখন গোটেই দুহেজাৰ তিনিশ পাঁচ ছেকেণ্ড

ষ্ট্ৰিক এক লোৱাৰ পাছতো এইবাৰ আপুনি দেখিছে যে কৈছে দহ বছৰ পৰ্যন্ত আপোনাৰ হেৰি পতাৰ পিছতো যে অহা নাই এইটো কিন্তু অলপ চিন্তনীয় বিষয় হৈছে মই যদি সম্ভৱ হয় বা সদৌ অসম ছাত্ৰ সন্থাৰ সভাপতি উৎপল শৰ্মা তেওঁ এই বিষয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিলে উৎপল শৰ্মাই কি কৈছে সেয়া সেয়া আমি এবাৰ চাই লওঁ উৎপল শৰ্মা আমি সন্তেক সময়ৰ পিছত তেওঁলোকৰ সংযুক্ত হ'ম মই আমচুৰ সাধাৰণ সভাপতি ইকবাল হুছেইন আছে ইকবাল হুছেইন এই গোটেই ঘটনাবোৰ আপুনি দেখিলে পৰীক্ষা পাতিলে চৰকাৰে পৰীক্ষাটো পুনৰবাৰ পৰীক্ষাত খেলি মেলি আছে কি প্ৰতিক্ৰিয়া আপোনাৰ প্ৰণদা চাওক ইতিমধ্যে সকলোৱে এটাই কথা কৈছে যে যোৱাকালি যিটো ঘটনা হৈ গ'ল গৰিহণাৰ যোগো আৰু মই এটা কথা ক'ম প্ৰথম অপিনিয়নত যে যেতিয়া এজন মানুহে ব্যক্তিগতভাৱে গোটেই বস্তুখিনি কণ্ট্ৰলিং কৰিব বিচাৰে তেতিয়া তেনেকৈ ঘটনা হয় আমাৰ মাননীয় মুখ্যমন্ত্ৰীয়ে তেওঁ নিজে নাজানো কিয় এজন পিয়নৰ পৰা আদি কৰি এজন মন্ত্ৰীলৈকে গোটেইখিনি কাম তেওঁ কৰিব বিচাৰে আৰু তেওঁলোকে যেনেকৈ যোৱাকালি এঘাৰ লাখ তেইছ হাজাৰ পৰীক্ষাৰ্থীৰ পৰীক্ষা ল'লে আৰু গোটেই অসমত নিয়াৰ বাই চাৰি কৰ মানুহৰ ইণ্টাৰনেট বন্ধ কৰি ৰাখিলে আমি বহুত ধৰণৰ এক্সাম দেখিছোঁ বহুত ধৰণৰ এক্সাম বহুত চৰকাৰে পাতি গৈছে এনেদৰে কটকটীয়াভাৱে হোৱা নাই তাৰ পাছত মোবাইল বন্ধ ৰাখি দিয়া হ'ল শিক্ষাৰ্থীসকলক তাৰ পাছত তেনেধৰণৰ এটা লজ্জনীয় ঘটনা যিখন চৰকাৰে সদায় কৈ আহিছে যে নাৰীৰ কথা বেটী বাচাও বেটী পঢ়াও আৰু সেই তাত যদি ছোৱালীসকল সুৰক্ষিত নহয় মোবাইল দেখাৰ পিছত তেনেকৈ চেকিঙৰ কিয় প্ৰয়োজন আছিল দেখা গৈছে ইতিমধ্যে এই ঘটনাটো হোৱাৰ পিছত মাননীয় মুখ্যমন্ত্ৰীয়ে টুইট কৰি ঘটনাটোৰ হেৰি কৰিছে আৰু এছ অ' পিৰ কথা কৈছে আমাৰ প্ৰশ্ন হ'ল আমচুৰ প্ৰশ্ন হ'ল এই এছ অ' পিখিনি আগত যেতিয়া আপোনালোক কৰিছে তেতিয়া কিয় এছ অ' পি খিনি নকল নকৰিলে আজি যেতিয়া সেই মহিলাজনী আমাৰ সেই ছোৱালীজনী আই মাতৃজনী যেতিয়া লজ্জাজতক হ'ল আজি তেওঁলোকে যেনেকৈ কৈছে প্ৰাইভেট পাৰ্চত হাত সোমাই বিভিন্ন ধৰণৰ অশ্লীল হিচাপত কৰিছে এজন মহিলাই মহিলাকে কৰক কিন্তু এটা পৰ্দা আছে এটা আমি বিভিন্ন সময়ত দেখোঁ স্কেনাৰৰ ভিতৰত কৰা যায় অপেন এটা জেগাত তেনেকৈ বিভিন্ন ধৰণৰ অশ্লীলভ কৰিছে সেই এটা কথা আমি আমচুৰ ফালৰ পৰা গৰিহণাৰ যোগ্য এইটো আৰু বাহিৰে একো নহয় আৰু এই কামখিনি তেতিয়াই হয় আমাৰ মাননীয় মুখ্যমন্ত্ৰীয়ে যিসকল বাকী আমাৰ মন্ত্ৰী আমলাসকলক ক্লাৰ্ক হিচাপত ৰাখিছে নামত ৰাবাৰ ষ্টাম্প আজি য'ত শিক্ষামন্ত্ৰীৰ ইয়াত দায়িত্ব আছিল শিক্ষামন্ত্ৰীৰ কোনো ফাংচনে নাই আজি তেওঁ তেওঁ শিক্ষামন্ত্ৰী তেওঁ হেল্থ মিনিষ্টাৰ তেওঁ ফাইনেন্স মিনিষ্টাৰ গোটেইখিনি তেওঁ যেতিয়া এজন ব্যক্তিয়ে এনেকৈ কাম কৰিব লয় তেতিয়া হয় তেনেকৈ ঠিক আছে মই ব্ৰজন মহন্তৰ ওচৰলৈ যাম যোৰহাট সদৌ ছাত্ৰ সন্থাৰ তেখেত সভাপতি উৎপল শৰ্মাৰ তেখেতে এটা প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে উৎপল শৰ্মাই কি কৈছে সেয়া আমি চাই লওঁ আৰু মই এতিয়া আপোনাৰ পৰা কি ক'ব বৰদলৈ ডাঙৰীয়া তো প্ৰথমতেই অসম চৰকাৰক ধন্যবাদ দিব লাগিব এইকাৰণেই কৈছোঁ মই এঘাৰ লাখ প্ৰাৰ্থী চাকৰিৰ পদ হ'ল তিনি হেজাৰ এশ সাতাইছটা মাত্ৰ আৰু চেণ্টাৰ দুহেজাৰ তিনিশ পাঁচটা দুহেজাৰ তিনিশ পাঁচটা কেন্দ্ৰত এঘাৰ লাখতকৈ অধিক প্ৰাৰ্থীৰ যিটো পৰীক্ষা অত্যন্তিকভাৱেই এই পৰীক্ষাটো অনুষ্ঠিত হৈ গ'ল দুই এটা ইঞ্চিডেণ্টক বাদ দি ইতিমধ্যে আজিৰ ষ্টুডিঅ'ত আলোচনাৰ যিটো বিষয় সেইটো হ'ল নলবাৰীৰ এটা মানে কেন্দ্ৰত শ্লীলতা হানিৰ যিটো অভিযোগ ইতিমধ্যে উত্থাপিত হৈছে তো এইটো নিশ্চিতভাৱে তাত যদি সেই ধৰণৰ ঘটনা সংঘটিত হৈ আছে যিগৰাকী মহিলাই ইতিমধ্যে বা যুৱতীয়ে কৈছে তো সেই ঘটনাটো অত্যন্ত লজ্জাজনক ঘটনা এনেধৰণৰ ঘটনা হ'ব নালাগে আৰু ইতিমধ্যে অসম চৰকাৰৰ তৰফৰ পৰা মুখ্যমন্ত্ৰী ডাঙৰীয়াই সেই ঘটনাত তেওঁৰ দৃষ্টিগোচৰ হোৱাৰ লগে লগে তেওঁৰ সন্মুখলৈ যেতিয়া এই প্ৰশ্নটো আহিল সেইটো লগে লগেই তেওঁ সেইটো তদন্তৰ কাৰণে জি পি সিঙক ইতিমধ্যে দায়িত্ব দিছে আৰু ভৱিষ্যতে যাতে এনেধৰণৰ ঘটনা সংঘটিত হব নোৱাৰে আৰু এটা দুটা দুহেজাৰ তিনিশ পাঁচটা চেণ্টাৰ তাৰ ভিতৰত এটা চেণ্টাৰৰ পৰাহে কিন্তু এই অভিযোগটো উত্থাপিত হৈছে আৰু ইতিমধ্যে কেনেকৈ কেনেকৈ কব পাৰে আৰু এতিয়া হোৱা নাই ৰাজনৈতিক ৰাজনৈতিক দলসমূহ বা এনেধৰণৰ বিৰোধী সংগঠনসকলক বাদ দি আচলতে ৰাইজে স্বস্তিৰ নিশ্বাস পেলাইছে যে ইমান ডাঙৰ এটা পৰীক্ষা যিটো পৰীক্ষা অত্যন্ত নিকাভাৱে সংঘটিত হ'ল দুই এটা ইঞ্চিডেণ্ট ইতিমধ্যে আহিছে সেইটো ব্যাপকভাৱে ইয়াৰ পূৰ্বতে যিবোৰ মানে পৰীক্ষা হৈছিল সেই পৰীক্ষাবিলাকত যিমান ডাঙৰ ডাঙৰ খেলি মেলিবিলাক হৈছিল তেনেধৰণৰ খেলি মেলি নহয় ইতিমধ্যে আজি আপোনালোকে যিটো ঘটনা পোহৰলৈ আনিছে ধেমাজিত কোনোবা এটা পেপাৰ লিক হৈছে বুলি যদি ইণ্টাৰনেটটো বন্ধ নাথাকিলেহেঁতেন যদি মোবাই মোবাইলবিলাক তালৈ লৈ যোৱাটো বন্ধ কৰি নাৰাখিলেহেঁতেন মই নিশ্চিতভাৱে এই ঘটনাটো ইণ্টাৰনেট বন্ধৰ প্ৰসংগলৈ মই আহিম এইটো বিষয়ে অলপ আলোচনা কৰিবলগীয়া আছে কিহৰ কাৰণে সমগ্ৰ চাৰি কোটি লোকৰ ইণ্টাৰনেট বন্ধৰ এই বিষয়ে আহি মই তাৰ আগতে কিয় ক'ব বিচাৰিছে চাওক আচলতে কথাটো হৈছে এইখন চৰকাৰৰ এনেকুৱা ধৰণৰ কোনো সদিচ্ছা নাই যে অসমীয়া যিসকল নিবনুৱা আছে তেওঁলোকৰ ভৱিষ্যতক লৈ এইখন চৰকাৰে একমাত্ৰ খেলা খেলি আছে আজিলৈকে একচল্লিছটা পৰীক্ষা পাতিছে আৰু প্ৰতিটো পৰীক্ষাতে প্ৰশ্ন কাকত ফাদিল হৈছে আচলতে এই চৰকাৰখনে যে অকৰ্মণ্য এখন চৰকাৰ সেই কথা ইতিমধ্যে জল জল ফটপটকৈ স্পষ্ট হৈ গৈছে আৰু এটা কথা প্ৰণয়দা ইয়াতে এটা চিন্তনীয় বিষয় এইটো হৈছে যে মই অলপ আগতে আপোনাক কৈছিলোঁ যে এ ডি আৰ ই পৰীক্ষাৰ আগতে গোটেই সমগ্ৰ জিলাত অসমৰ সমগ্ৰ জেগাৰ পৰা এছ পি ডি এছ পি অ' চি সকলোকে মাতি আনি এটা চিক্ৰেট নিৰ্দেশনা হয়তো দিছে যে এনেকুৱা এটা পৰিস্থিতি উদ্ভাৱন কৰিবৰ কাৰণে যিসকলে প্ৰতিবাদ কৰি এই যে আপোনাৰ বহিৰাগত প্ৰেম যি আমাৰ মুখ্যমন্ত্ৰীগৰাকীৰ যে পি আৰ চি নোহোৱাকৈ চাকৰি দিব ওলাইছিলে অসমীয়া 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 ল'ৰা ছোৱালীৰ মাধম আৰু সোধাই কপালত যে বহিৰাগত প্ৰেম দেখুৱাবলৈ গৈছিলে সেই অসমীয়া ল'ৰা ছোৱালীৰ প্ৰতি সেইকাৰণে প্ৰতিশোধ পৰায়ণ হৈছে এতিয়া লগতে আৰু এটা কথা হৈছে এই চৰকাৰখন হৈছে ইছ্যু ডাইভাৰ্টৰ যিটো ৰাজনীতি সেই ৰাজনীতিটোত তেওঁলোক সিদ্ধ শস্ত্ৰ আজি চাওক এঘাৰ লাখ তেইছ হাজাৰ প্ৰাৰ্থীয়ে পৰীক্ষা দিছে কিমানটা কাৰণে তিনি হাজাৰটা পষ্টৰ কাৰণে আজি দেশ দেশকৈ এঘাৰ লাখ বিছ হাজাৰ পৰীক্ষাৰ্থীৰ কথা আজি আমি আলোচনা কৰিব লাগিছিলে এনেকুৱা ধৰণৰ এটা প্ৰশ্ন উদ্ভৱ হৈছে যে কিজানিবা তেওঁলোকে গোপন যিবোৰ পৰিকল্পনা পৰিকল্পিতভাৱে তেওঁলোকে এনেকুৱা ধৰণৰ আচৰণ কিছুমান কৰাই পেলাই যিটো আচল আলোচনা হ'ব লাগিছিলে যে আজি বাকী এঘাৰ লাখ বিছ হাজাৰ পৰীক্ষাৰ্থীৰ ভৱিষ্যত কি হ'ব সেইবোৰ সেইবোৰৰ পৰা আঁতৰাই পেলাই ৰাখিবৰ কাৰণে এনেকুৱা ধৰণৰ এটা পৰিস্থিতিৰ সূচনা কৰিছে বুলিও এটা প্ৰশ্ন উদয় হয় আৰু এতিয়া চাওক প্ৰণয়দা যিসকল ল'ৰা ছোৱালী আজি পৰীক্ষাটো দিবলৈ গৈছে আজি আমিও পঢ়া শুনা ল'ৰা ছোৱালী আমিও বহুত তেনেকুৱা পৰীক্ষা দিছোঁ কেট দিছোঁ এম বি এ কৰিছোঁ কেট ক্লিয়াৰ কৰি পেলাই বহুত টান টান পৰীক্ষা দি আহিছোঁ গতিকে এনেকুৱা ধৰণৰ শাৰীৰিক মানসিক বৰ্বৰ অত্যাচাৰ কৰা কিন্তু ক'তো দেখাও নাই শুনাও নাই এতিয়া যিসকল পৰীক্ষাৰ্থী পৰীক্ষাটো দিবলৈ সোমাই যাব পৰীক্ষা হলৰ ভিতৰলৈ সোমোৱাৰ আগতে এনেকুৱা নিৰ্লজ্জ শাৰীৰিক মানসিক যেতিয়া নিৰ্যাতন পৰীক্ষা লিখিব পৰা কিমানটো কেপাচিটি থাকিব তেখেতৰ মগজুৰ কি স্থিতি হ'ব আপোনাৰ পৰীক্ষাৰ্থী আমাৰ মাজত আছে কালি পৰীক্ষা দিয়ে তেওঁ নৱনীতা চক্ৰৱৰ্তী তেওঁ ক'ব তেওঁ এই বিষয়ে মনৰ খুব মই কিন্তু এইটো বিষয়ে আহিম আৰু ইতিমধ্যে এগৰাকী এখন কলেজৰ এগৰাকী অধ্যাপিকায়ো এই ঘটনাখনত তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে সেয়া আমি জানিব জানিব জানিম কিন্তু অকল এইটো পৰীক্ষাত নহয় ইয়াৰ পূৰ্বতো এনেকুৱা ধৰণৰ পৰীক্ষাত এনেকুৱা ঘটনা হৈছে এই বিষয়ত আজি যি ছ'চিয়েল মিডিয়া ছ'চিয়েল মিডিয়াত এগৰাকী ৰূপহী কলেজৰ এগৰাকী অধ্যাপিকা সহকাৰী অধ্যাপিকা তেওঁ এটা বিস্ফোৰক অভিযোগ আনিছে তেওঁ কি কৈছিলে আশবিকা বৰা তেওঁ কি কৈছিলে এই বিষয়ত সেয়া আমি এবাৰ চাই নহওক আৰু পৰীক্ষাত দিবলৈ যোৱাৰ আগত ল'ৰা ছোৱালী অলৰেডি এটা প্ৰেছাৰত থাকে তাৰ মাজত মোৰ এটা অভিজ্ঞতা আছিল যে মই এ ডি আৰ ই পৰীক্ষাত কেতিয়াও বহা নাই কিন্তু এ পি এছ চি পৰীক্ষাত তেনেকুৱা এটা একেজাতীয় এটা পৰিস্থিতিৰ সন্মুখীন হৈছিলোঁ যোৱা বছৰ আপোনাৰ নগাঁও গাৰ্লছ কলেজত আমাৰ চেণ্টাৰ পৰিছিল তাত যেতিয়া চেকিং কৰিবলৈ সোমাইছিলোঁ তেতিয়া চেকিঙত গৈছিলোঁ তেতিয়া এটা ৰুমত প্ৰায় আঠগৰাকীমান পৰীক্ষাৰ্থীক সোমোৱাই লৈ পেলাই এনেকুৱা পৰ্যায়ত চেক কৰিছে যে যিসকলে চাদৰ মেখেলা পিন্ধি আহিছে তেওঁলোকৰ চাদৰ তাদৰ খুলি দিছে মানে চাদৰ তাদৰ খুলি দিছে খুলি পেলাই ক'বলৈও ভাল নালাগে বহুত বেয়া ধৰণেৰে চেক কৰিছে আৰু এগৰাকী মহিলা আৰক্ষীয়ে মোক কৈও লৈছে অকণমান চিনি পাই পেলাই তেখেতে কৈছে যে বেয়া নাপাব আমাক এনেকৈয়ে কৰিবলৈ কোৱা হৈছে তেখেতে বাৰে বাৰে কোৱাৰ পাছত যে তেখেতে চেনিটেৰী পেড ইউজ কৰি আছে তথাপিতো তাৰ মানে তেওঁলোক কনভিনচ নহ'ল আৰু এনেকুৱা পৰ্যায় কৈছে যে মানে চেনিটেৰী পেড নিজেই খুলি চোৱাৰ পাছতহে তেওঁলোকে মানে বিশ্বাস কৰে যে ছেনিটেৰী পেড আৰু মানুহে এতিয়া বহুতেই এনেধৰণে কথাটো বুজি পোৱা নাই তাৰমানে বহুতেই কয় যে চেকিং নকৰিলেও বিপদ চেকিং কৰিলেও মানে মানুহে অশান্তি কৰিছে আচলতে চেকিং কৰাত আপত্তি নাই আমি চেকিঙৰ পৰিপন্থী নহয় কিন্তু আমি এটা আমি কি ব্যৱস্থাৰ পৰিপন্থী যে এই যে নিকা ব্যৱস্থাৰ নামত মানে ফিজিকেলি এচল্ট কৰাটো ছেক্সুৱেলি এছল্ট হয় এইবোৰ বস্তু যে আপোনাৰ মানে কোনোবাই কাৰোবাৰ গাত আৰু বহুতে এইটোও লিখিছে যে মহিলা পুলিচে চুওঁতে ইমান অশান্তি কৰিব লাগি আছে পুৰুষটো নহয় এতিয়া কথা হৈছে মই যেনিবা এগৰাকী নাৰী জৰুৰী নহয় যে মই দহগৰাকী নাৰীৰ আগত অৰ্ধনগ্ন হ'বলৈ কমফৰ্টেবল হ'ম জাষ্ট বিকজ তেওঁলোকো নাৰী ময়ো নাৰী তেনেকৈ ল'ৰা এজনৰো এজন ল'ৰা যদি দহজন পুৰুষৰ মাজত কোনোবাই যদি কয় যে কিনো হ'ব একেই বুলি পালে মানে তেনেকুৱা নগ্ন অৱস্থা এটাততো কোনেও কমফৰ্টেবল নহয় সেইটো নাৰীয়ে হওক বা পুৰুষেই হওক সেইটো আৰু এনেকুৱাকৈ মানে মানুহে সাধাৰণীকৰণ কৰিলে নহয় যে মহিলাইহে চুইছে বা মহিলাহে আৰক্ষী দিয়া গৈছে সেইটো নহয় ডাউনটাউন ইউনিভাৰ্চিটিত কি কৰিছে শেষৰ ফালে চেকিং কেনেকুৱা কৰিছে ডাঠ কাগজৰ এখন বেৰ টেবুলৰ ওপৰত মানে এখন ডাঠ কাগজ এনেকৈ মেলি থৈছে ছোৱালীবোৰ যে পাৰ হৈ গৈ আছে যিকোনো চাৰে ছয় ফুটৰ পৰা ওপৰৰ উচ্চতাৰ যিকোনো মানুহে কাষত ৰৈ থকা মানুহে দেখিয়েই থাকে যে ক'ত টাচ কৰিছে তেনেকুৱা অৱস্থাত মানুহক চেক কৰিছে মানে আনকমফৰ্টেবল এটা হেৰিয়ত পেলাই লৈ এফালে ল'ৰাৰ মানুহৰ শাৰী গৈ আছে এফালে ছোৱালী মানুহৰ শাৰী গৈ আছে সেই শাৰীবোৰৰ মানে হেৰি কৰি পেলাই ছাইডলৈ আনি পেলাই য'ত চেক কৰিছে ওপৰৰ পৰা মানে যিকোনো ওখ মানুহে দেখিয়ে থাকে তাত যেনেকুৱা কাপোৰ কানি খোলা নাই কিন্তু হাত গাত ক'ত গ'ল হাত ফুৰাইছে মানে চব গম পাই থাকে তেনেকুৱা আৰু আজিকালি এতিয়া চাওক মেটেল ডিটেক্টৰ আছে বডি স্কেনাৰ আছে এতিয়াও তেনেকৈ গাত চুই চুই বা মাহ মহিলাৰ বিশেষকৈ মাহেকীয়াৰ দিনকেইটাত সেইটো বস্তুৰ ক্ষেত্ৰত আৰু ইমান হেৰি কৰাটো উচিত নহয় অকল এই আচৰ বিকাই বৰাই যিখিনি ভাষ্য আনিলে ই এটা ভয়ংকৰ সত্য পোহৰলৈ আনিছিলো ইমান দিনে গোপন হৈ আছিলে আৰু ইতিমধ্যে এই ৰাতিপুৱাৰ পৰা নলবাৰীৰ যুৱতী দুগৰাকী নৱনিতা শৰ্মা নৱনিতা চক্ৰৱৰ্তী চক্ৰৱৰ্তী তেওঁলোকে যেতিয়া সামাজিক মাধ্যমত এই বিষয়লৈ যেনে ভাষ্য দিলে তাৰ পিছত আমি দেখিবলৈ পালোঁ ইতিমধ্যে বহুলোকে অকল মহিলা নহয় বহু যুৱক পৰীক্ষাৰ্থীয়েও ইতিমধ্যে এই বিষয়ত মাত মাতিছে তেওঁলোকে তেওঁলোকে অপমানিতবোধ কৰিছে বহুতে কৈছে যে তেওঁলোকে অপমানিতবোধ কৰিছে আৰু এই পৰীক্ষাৰ্থী দুগৰাকী আৰু এটা কথা কৈছে যে তেওঁলোকক এই যিধৰণে সোমাওঁতেই তেওঁলোকক যিধৰণে তেওঁলোকক তেওঁলোকক তালাচী চলোৱা হ'ল এই কথাটোৱে তেওঁলোকক অনবৰ পৰীক্ষা হলৰ ভিতৰত পৰীক্ষা দিবলৈ গৈছে আৰু পৰীক্ষা হলত কাগজস্থল লিখি আছে তেতিয়া মনত বাৰম্বাৰ তেওঁলোকৰ মনত সেই একেটা কথাই প্ৰতিক্ৰিয়া কৰি আহিছে মই লাচিত বৰলে কি ক'ব বিচাৰিব যে অত্যন্ত এনেকুৱা ঘটনা যদি দেখিলোঁ ভয়ংকৰ আমাৰ বিজেপি নেতাগৰাকীয়ে ক'লে যে এইটো এটা চেণ্টাৰত হৈছে কিন্তু আপুনি সেই যিগৰাকী পৰীক্ষাৰ্থীয়ে এইটো আপোনাৰ ভিডিঅ'টো আপলোড কৰিছে তাত যদি আপুনি চাই নহয় অসমৰ বিভিন্ন কেন্দ্ৰৰ পৰা তাত মন্তব্য কৰিছে যে মোৰো হৈছে মোৰো হৈছে আৰু এতিয়া যিটো আপুনি দেখুৱালে ৰূপহী কলেজৰ অধ্যক্ষাগৰাকী তাৰ পৰা আমি এইটো কথা মানে গম পালোঁ যে অকল এইটো পৰীক্ষাত নহয় চৰকাৰে কৰা ইয়াৰ আগৰ পৰীক্ষাবিলাকতো তাৰমানে এনেকুৱা হৈছে কিন্তু স্বাভাৱিকতেই এগৰাকী মহিলাই ৰাজহুৱাভাৱে মানে সংবাদ মাধ্যমৰ আগত এই কথাটো ক'বলৈ লাজ পাব যে মোৰ গাত এনেকৈ হাত দিয়া হৈছে মোৰ পেণ্টিৰ ভিতৰত হাত ভৰাই দিছে বুলি যিটো কথা এতিয়া কৈছে স্বাভাৱিকতে এনেকুৱা ধৰণৰ শব্দ বা বাক্য ক'বলৈ সকলোৱে সংকোচ কৰিবৰ কাৰণেইহে কথাবিলাক ওলোৱা নাছিলে এতিয়া কিন্তু ওলাইছে মই ভাবোঁ যে এইটো এটা গুৰুতৰ অভিযোগ এই চৰকাৰখনৰ বিৰুদ্ধে গতিকে এইটোৰ উপযুক্ত ব্যৱস্থা এটা হ'ব লাগে আৰু দ্বিতীয় কথা আৰু এটা আপোনাৰ আমাৰ বিজেপি নেতাগৰাকীয়ে ক'লে যে চাওক ইণ্টাৰনেটটো বন্ধ কৰি থোৱাৰ কাৰণে ইমানতে ৰ'ল এইটো কেনেকুৱা যুক্তি এটা পৃথিৱীৰ ক'তো নোহোৱা এটা যুক্তি এটা ক'লে কালিলৈ তাৰমানে অকণমান কিবা বেছি গণ্ডগোল হ'লে সান্ধ্য আইন দি ল'ব নেকি যে তেতিয়া আৰু একেবাৰে নহয় ইণ্টাৰনেটটো পৰীক্ষা কেন্দ্ৰবিলাকত জামাৰ দিবলৈ আজিকালি বিভিন্ন উন্নত প্ৰযুক্তি আছে নিৰ্দিষ্ট এৰিয়াবিলাকত জামাৰ লগাই দিলে সেই এৰিয়াবিলাকৰ ইণ্টাৰনেট বন্ধ হয় সেইবিলাক কৰিব পাৰে আৰু এইগৰাকী আপোনাৰ অধ্যাপিকাগৰাকীয়ে কৈছে আজিকালি বডি স্কেনাৰৰ পৰা আৰম্ভ কৰি বিভিন্ন স্কেনাৰ আছে সেইবিলাক ব্যৱহাৰ কৰিলে চেকিঙত কোনো আপত্তি কৰা নাই সেইবিলাক ব্যৱহাৰ কৰিলে কাৰো গাত কোনেও হাত নিদিয়াকে আপোনাৰ পাৰ কৰিব পাৰে গতিকে সেইবিলাক কেলে ব্যৱহাৰ কৰা নাইকিয়া জামাৰ কেলে গোটেই অসমখনকে বন্ধকত থৈ যদি এটা পৰীক্ষা পাতিবলৈ গৈছে আৰু তাকো কিমান এইটো মানে সততাৰে পৰীক্ষাটো অনুষ্ঠিত হৈছে এইটো আৰু মানে অসমৰ ৰাইজেহে বুজিব নিযুক্তি যেতিয়া হ'ব তাৰ তালিকাখন চালে আপুনি গম পাব যে কিমান সততাৰে এই পৰীক্ষাবিলাক মই এটা কথা আচৰিলোঁ যে ইণ্টাৰনেট এইটো সময়ত মানে আমাৰ আমি

জিমৰ ইনষ্ট্ৰাক্টৰ হয় তেওঁ অনলাইন দিয়ে আৰু পাৰ চেচনত আজি মানুহৰ কালি গাড়ী বুক কৰিব পৰা নাই এয়াৰপৰ্টত যাব পৰা নাই বিভিন্ন আপুনি মানে সেইকাৰণে এই ক্ষেত্ৰত অকণমান চৰকাৰে চাব লাগে যে আগতেও এনেকুৱা কাম কৰিছিলে কিন্তু আগৰবিলাকতো সুফল পোৱা নাছিলে অল্টাৰনেট ব্যৱস্থা চাব লাগে যিখিনি পদক্ষেপ হৈছিলে সেইখিনিত আমি ডেফিনেটলি আমি উৎসাহ দিব লাগিব যে চৰকাৰে সদিচ্ছা এটা দিছিলে কিন্তু তাত স্বত্তেও যে এনেকুৱা ধৰণৰ ঘটনাবিলাক কণ্টিনিউছ ঘটি আছে এইটো দুৰ্ভাগ্যজনক আৰু কথাটো কিয় ঘটিছে তাৰ কাৰণে বিশ্লেষণ কৰিব লাগিব কিয় ঘটিছে মেইন কাৰণবিলাক চাব লাগিব যে কি কি কাৰণৰ কাৰণে এইবিলাক হৈছে সেইবিলাকৰ ওপৰত ল'ব লাগিব এনেকুৱা ধৰণৰ যদি সদায় কৰি থাকে মানুহৰ আপোনাৰ ক'লে ছেক্সুৱেলী এচল্ট কৰা মেণ্টেলি এচল্ট কৰা ফিজিকেলি এচল্ট কৰা এইবিলাক আজিৰ যুগত এইবিলাক এইবিলাক হিউমেন ৰাইটচ ভায়লেচন হয় এইবিলাকে যদি আজি মানে হৈছে ল'ৰা ছোৱালীকে আমি দিব কাৰণে মই মই বৰদৈ আহিম বাছত মানৱ অধিকাৰ কাৰণ আপুনি মানৱ অধিকাৰ কৰ্মী মই আপোনাৰ ফালাকৈ আহিম ইকবাল কি ক'ব প্ৰণা মই আগতো কৈছোঁ যে আমি বিভিন্ন ধৰণৰ এক্সাম দেখিছোঁ আই পি এছ এ চি এছ আৰু বহুত ধৰণৰ গোটেই ইণ্ডিয়া বেচিক ৱৰ্ল্ড বেচিক এক্সাম হয় ত' নজিৰবিহীন এতিয়া ঘটনা আজি চাৰি কোটি মানুহক যাতায়ত বন্ধ কৰি অকল তিনি হাজাৰ এশ সাতাইছগৰাকী প্ৰাৰ্টীক দিয়াৰ কাৰণে এঘাৰ লাখ তাত এপেয়াৰ্ছ হৈছে মানিছোঁ কিন্তু এক সেই ইণ্টাৰনেট বন্ধ কৰাৰ পিছত মোবাইল বন্ধ কৰাৰ পিছত তেনেকুৱা এটা চেকিঙৰ কিয় প্ৰয়োজন আছিল এটা কথা স্পষ্ট এই চৰকাৰখনৰ কোনো ধৰণৰ দায়িত্ববোধ নাই আমাৰ যিসকল নিবনুৱা আছে তেওঁলোকক কোনো ধৰণৰ চাকৰি দিয়া তেওঁলোকে বিচাৰিছে ইতিমধ্যে যিজন অধ্যাপিকাই ক'লে যে তেওঁলোকক পুলিচে কৈছে যে আমাক এনেকৈ ইনষ্ট্ৰাকশ্যন দিয়া হৈছে ইনষ্ট্ৰাকশ্যন দিয়া আছে আপোনালোকে এই লোকক মেণ্টেলি এটা টৰ্চাৰ কৰক আগতীয়াকৈ যিখিনি গোপন মিটিং হৈছিল আমিতো ভাবিছিলোঁ মিটিংখিনি হৈছে এক্সামখন ধুনীয়াকৈ হোৱাৰ কাৰণে পৰীক্ষাখন কিন্তু দেখা গৈছে তেওঁলোকে তাত পুলিচজনে কৈছে যে নাই মেম আমি বাইদেউ আমাক শিকাই দিয়া হৈছে ক'ৰবাত নহয় ক'ৰবাত চৰকাৰত সৎ ইচ্ছা নাই এই নিবনুৱাসকলক চাকৰি দিয়াৰ কাৰণে এনেকুৱা এটা বেকু ভাওনা লগাই কিবা এটা ফাদিল হ'ব কিবা হুলস্থুলীয়া হ'ব তাৰপাছত বন্ধ কৰি দিব ইনকুৱাৰী কৰিব ইনকুৱাৰীৰ নামত এটা বেকু ভাওনা আৰু মই এটা কথা আগতো কৈছিলোঁ যে যেতিয়া এজন মানুহে গোটেইখিনি কৰিবলৈ তেনেধৰণৰ ঘটনা হয় ঠিক আছে ব্ৰজেন মহন্ত কি ক'ব আপোনাৰ আপোনালোকৰ চৰকাৰৰ যিটো কৰ্মকাণ্ড এই কৰ্মকাণ্ড ৰাইজে তাৰপিছত সমালোচনা কৰিছে বিশেষকৈ ইণ্টাৰনেট বন্ধৰ কথাটো আচলতে কিমান দূৰ গ্ৰহণযোগ্য বা কিমান দূৰ সমৰ্থনযোগ্য আমি আজি একবিংশ একবিংশ অধিকাৰ এই পৃথিৱীখনত চাওক কিবা এটা আপুনি পাবলৈ হ'লে কিবা এটা হেৰুৱাব লাগিব অৰ্থাৎ নিকা নিযুক্তিও হ'ব লাগিব আৰু একেটা সময়তে এজ ইট ইজ মানে সকলোবিলাক ঠিকে ঠাকে চলি থাকিব লাগিব এই দুয়োটা পথ কথাই সম্ভৱ নহয় নহয় ই কারণে কৈছু ইয়ার পূর্বতে যে एग्जाम বিলাক আছে ইয়ার হাজার হাজার ভুরি ভুরি উদাহরণ আছে যে প্রতিটু পরীক্ষাতে কিবা নহয় কিবা এটা কেলেঙ্কারি হয়ে থাকে নিকা যদি কথাখিনি আপোনাৰ সম্পৰ্কে আপুনি ক'ব অৰ্থাৎ মই এই কথাটোৱে ক'ব বিচাৰিছোঁ যে নিকাভাৱে পৰীক্ষাটো অনুষ্ঠিত কৰিবলৈ যাওঁতে কিছু ষ্টেপ চৰকাৰে ল'ব লগা হৈছে তুলনামূলকভাৱে ইয়াৰ পূৰ্বে বহু পৰীক্ষাত বিভিন্ন ধৰণৰ ঘটনা সংঘটিত হৈছে এইখন অসমত এনেকুৱা হৈছে যে পৰীক্ষাৰ বহি গৰুৱে খায় এই ধৰণৰ ঘটনাও ইয়াৰ পূৰ্বৰ চৰকাৰবিলাকৰ দিনত আমি দেখিছিলোঁ অৰ্থাৎ পৰীক্ষাত হৈ থকা প্ৰত্যেকটো বেমেজালিক কেনেধৰণে শেষ মানে নিষেপ কৰিব পৰা যায় সেইটো কেনেধৰণে দূৰ কৰিব পৰা যায় সেইটো কাৰণে প্ৰশাসনিক বিভিন্ন ধৰণৰ বা আইনগত বিভিন্ন ধৰণৰ সংশোধনীসমূহ আনি আজিৰ তাৰিখত পৰীক্ষাত যাতে এনেধৰণৰ দুই নম্বৰী কাম কোনেও কৰিব নোৱাৰে সেইটো কাৰণে আইনগতভাৱেই এজনক তিনি বছৰৰ পৰা দহ বছৰলৈকে কাৰাদণ্ড আনকি মানে এক কোটি টকালৈকে জৰিমনা দহ হাজাৰৰ পৰা দহ লাখৰ পৰা এক কোটি টকালৈকে জৰিমনা পৰ্যন্ত দণ্ডবিধিৰ মানে ব্যৱস্থা ৰখা হৈছে গতিকে নিখুঁতভাৱে যাতে পৰীক্ষাটো কৰিব পৰা যায় সেইটো কাৰণে এই ধৰণৰ আইনী সংশোধনীসমূহো অনা হৈছে আৰু আজিৰ তাৰিখত যাতে নিখুঁতভাৱে এই তিনি হেজাৰ আপোনাৰ এশ সাতাইছটা পদৰ বাবে যিসকলে পৰীক্ষা দিলে সেই মেধাসকলৰ যাতে মেধাটোৱে প্ৰকৃতাৰ্থত স্বীকৃতিটো পায় তেওঁলোকে মেধা ভিত্তিত পৰীক্ষাটো যাতে দিব পাৰে তাত দুই নম্বৰী বক্ৰ পথেৰে বা ইণ্টাৰনেট ইউজ কৰি নকল কৰি ৰাস্তাৰে কিছু ক্ষতিগ্ৰস্ত হ'বই অসম চৰকাৰে ঠিক আছে সেই অঞ্চলত ইণ্টাৰনেটটো বন্ধ কৰাৰ ব্যৱস্থা আছিল নে নাই জামাৰ বিলাকেদি প্ৰতিটো চেণ্টাৰ আজিকালি বন্ধ কৰাৰ ব্যৱস্থা থাকে প্ৰথম কথা হ'ল ডাঙৰীয়াক মোৰ আপুনি যোনটো কথাৰে আৰম্ভ কৰিলে যে কিবা এটা পাবলৈ কিবা এটা হেৰুৱাব লাগিব মেধা ভিত্তিত চাকৰিৰ বাবে পৰীক্ষা দিবলৈ গৈ কি এগৰাকীতা শুনিছো গতিকে ঘর ঘর পালে কিবাটা হেড়ু আজি আমার আলোচনার বিষয়টো আমার আলোচনার বিষয়টো আজি এই যে মহিলা আজি যে এই যে মহিলা সকলে যে পূজা আখিছে মহিলা আছে মোর হয়তো আপনারা আপনি টুইস্ট নো কথা কইবেন আপনারা মহিলাকলের কথা কথা

কথাটো হইছে কিবাটা পাবলে কিবাটা হেড়া বলে স্টিল মই এক একার কথা কমে কারণ মেধা ভিত্তিক সাকরিক বিচারী কইছে সাকরি পরীক্ষা দি বলে কইছে সলিলতা হানি কোনো এক মহিলা হব নরে আর দ্বিতীয়তে দ্বিতীয়তে একটা কথা হইছে এগড়া মহিলা জি কি গড়া মহিলা যে স্টেটমেন্ট রাখিছে এই কথা কুনী পেলে আপুনি কি বুঝিছে যে ইতিহাসক সাক্ষী আছে এগড়া মহিলা মাহে কি হইটকা এগড়া কি মহিলা যে কাপুর খুলি পলে বৈধ করা আই পলে এখন সরকারে কি কৰিছে পরীক্ষা করিছে মহিলাৰ ওপৰত নাৰীৰ ওপৰত খুলি পেলাই পৰীক্ষা কৰাৰ নিচিনা ভয়ংকৰ ঘটনা ভাবিব নোৱাৰা ঘটনা ইয়াত হৈছে এইটো নিঃসন্দেহে পৰম আক্ষেপৰ কথা মই পোনে পোনে যাব বিচাৰিছোঁ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ অধিবক্তা অসীম চমু আমাৰ সৈতে আছে চমুৱে মই আপোনাক স্বাগতম জনাইছোঁ গোটেই প্ৰসংগ আপুনি গম পাইছে দেখিছে কিভাৱে কি ক'বলগীয়া আছে কিবা ল লত আইনত কিবা আছে নেকি এই বিষয়টো ধন্যবাদ এই গোটেই বস্তুটো জাষ্ট মই এটা ভিডিঅ' এটা ফেচবুকত আপলোড কৰা মই যিহেতু মই অৱশ্যে ফেচবুকত নাই কিন্তু বেলেগত তাত দেখিছোঁ নলবাৰীৰ বেলচৰৰ এগৰাকী যুৱতীয়ে এইটো আপত্তি কৰিছে যদি এই আপত্তি সঁচা হয় তেতিয়াহ'লে আইনগত দিশেৰে যদি আমি চাওঁ তেতিয়াহ'লে মহিলাৰ শ্লীলতাহানিৰ ক্ষেত্ৰত অকল পুৰুষেই যে দায়ী হয় তেনেকুৱা নহয় মহিলাও মহিলাৰ শ্লীলতাহানিৰ ক্ষেত্ৰ কৰাৰ বাবে পানিচমেণ্ট হ'ব পাৰে দিল্লী হাই কোৰ্টৰ এটা জাজমেণ্ট আছে চুপ্ৰিম কোৰ্টৰো জাজমেণ্ট আছে যে মহিলাৰ শ্লীলতাহানি অকল পুৰুষৰ হাততে হ'ব তেনেকুৱা কথা নাই মহিলায়ো যদি মহিলাৰ শৰীৰ তেনেকুৱাকৈ স্পৰ্শ কৰে যিটোৰ পৰা তেওঁৰ শ্লীলতাহানি হ'ব পাৰে বা অন্য মহিলাৰ সন্মুখতো যদি তেওঁক অৰ্ধনগ্ন কৰি পৰীক্ষা কৰা হৈছে তেতিয়াও সেইটো শ্লীলতাহানিয়ে হ'ব আৰু মই ভাবোঁ যে এইটো ইমান টেৰৰিষ্টক মানে টেষ্ট কৰাৰ পৰীক্ষা কৰাৰ নিচিনা যেন ক'ৰবাত তেনেকুৱা চিটুৱেশ্যন চলি আছে তো টেৰৰিষ্ট আমাৰ মাজত আহিছে গতিকে তেওঁলোকক তেনেকৈ চেক কৰিব লগা হৈছে সেনেকুৱা সদ যুদ্ধ সদৃশ পৰিস্থিতি নিশ্চয় নাছিলে কোনো পৰীক্ষা হলতে তাৰপিছতো তেনেকুৱা ধৰণৰ ছিষ্টেমত কিয় পৰীক্ষা কৰা হ'ল এইটো নিশ্চয় আহ অসম পুলিচ বা আমাৰ প্ৰশাসনে নিশ্চয় ক্লেৰিফাই কৰিব বা কোনে ইনষ্ট্ৰাকশ্যন দিছিল কাপোৰ আধা খুলি পেলাই মহিলা বা পুৰুষৰ এইটো মহিলাই হওক পুৰুষক হওক পুৰুষক যদি আজি কোম্পেনীটো খুলি দহটা ল'ৰাৰ আগত যদি অকল আণ্ডাৰ গাৰ্মেণ্টছ পিন্ধি থাকিবলৈ দিয়া হয় সেইটো পুৰুষৰো শ্লীলতাহানি হ'ব পাৰে তেওঁ কমফৰ্টেবল নহয় মহিলাটো কমফৰ্টেবল নহয়েই গতিকে এইটো এটা মোৰ মতে আমাৰ আগৰ আই পি চি হ'লে ছেকশ্যন থ্ৰী ফিফটি ফ'ৰৰ আণ্ডাৰত এইটো এটা আই পি চি কেছ হ'লহেঁতেন আৰু মই ভাবোঁ যে এইটো এটা এইটো এটা অতি অদৰকাৰী এটা কথা কিন্তু ইয়াৰ আগতে আমি ইয়াৰ সত্যতাটো প্ৰমাণ কৰিব লাগিব সত্যতাও ইনকুৱাৰী কৰি চাব লাগিব আৰু বা কণ্ডেম কৰাৰ আগতে আৰু মই ভাবোঁ অসম চৰকাৰৰ পৰা তেনেকুৱা আকৌ ডাইৰেক্ট মই ভাবোঁ এনেকুৱা ইনষ্ট্ৰাকশ্যন নাই যে মহিলাসকলৰ কাপোৰ খুলি আপোনালোকে পৰীক্ষা কৰোঁ তেনেকুৱা ইনষ্ট্ৰাকশ্যন ডেফিনেটলি চৰকাৰৰ পৰা নাই আৰু যদি চৰকাৰৰ পৰা তেনেকুৱা ইনষ্ট্ৰাকশ্যন নাই তেতিয়াহ'লে মহিলা পুলিচ কৰ্মচাৰীক সেই অধিকাৰ কোনে দিলে বা তেনেকৈ ফিষ্টিং কৰিবলৈ কোনে ইনষ্ট্ৰাকশ্যন দিছিলে সেইটো এটা বিচাৰ্য বিষয় সেইটোও চাব লাগিব হয় আৰু পৰীক্ষা হ'লে এইটো এইটোতো যুদ্ধৰ কিবা যুদ্ধ ক্ষেত্ৰ নহয় বা আপুনি ফ্লাইটত উঠিব যোৱা নাই যে আপোনাক ফ্ৰিছিং জোতা তুলি প্লেন তুলি

তেওঁলোকে মানে যিটো লেভেলত মানে তেওঁলোকৰ চেকিং চলাইছে সেইটো সঁচাকৈ মানে লজ্জাজনক বিষয় এইটো মানে মুঠেও মানে কথাবিলাক হজম নহয় আৰু আমাৰ কাৰণে তাৰপাছত তেওঁলোকে নাজানো কি ভাবি কৈছে এইটো কোনে তেওঁলোকক ৰুলচ ৰেগুলেশ্যন দিছেই নে তেওঁলোকে নিজে কৰিছে আমি নাজানো কিন্তু আমি সঁচাকৈ বহুত মানে লাজ পাইছোঁ আচলতে বিষয়টোৰ ওপৰত গৈ মানে বস্তুটো মানে ফিল কৰি আছো তাৰমানে মনত পৰি আছে বস্তুটো মানে কিয় এইটো মানে এনেকুৱাতো হ'ব নালাগিছিলে সেইটো মানে মনত বাৰে বাৰে খেলি আছে তাৰপিছত ঘৰ আহিলোঁ আহি মানে দুজনীমানক ফোন কৰিছোঁ মই নৱনীতা শৰ্মাকো ফোন কৰিছোঁ আমি মানে এইচ এছৰ একেলগে ফ্ৰেণ্ড আছিলোঁ তাইক ফোন কৰিলোঁ তাই কৈছে যে মানে কি হ'ব এতিয়া মানে এইটোতো ৰুলচৰ বাহিৰত গৈছে তাৰপিছত সেই ভাবিয়ে মানে বস্তু দিছিলোঁ ফেচবুকত আৰু মানে বহুতে প্ৰশ্ন কৰিছে যে সেই সময়ত আমি কিয় নামাতিলোঁ মানে সেই সময়ত নামাতিলোঁ মানে সেই সময়তটো কাৰো ওচৰত মোবাইল নাই আৰু আমি ক'ম কাক কাৰোবাক যেন নিবাক ক'লোৱেই বেছি এটা হাল্লাৰ হাল্লা এটা সেই হৈ যাব আৰু এক্সামটো হওক ভাল সকলোৱে পঢ়িছে কষ্ট কৰিছে এক্সামটো ভালে ভালে হৈ যাওক সেইটোৱে বিচাৰিছোঁ তাৰপিছত ঘৰতে আহি বস্তুটো মানে সেইটোৱে লাগি আছে মনত তাৰপিছত এনেকৈ লিখিলোঁ আৰু চি এম ছাৰে কথাটোত ৰেচপণ্ড দিছে ভাল লাগিছে আৰু সেইকাৰণে এতিয়া নাজানো আৰু কি হয় কেনেকুৱা তদন্ত লয় কি বিচাৰ কি বিচাৰ কৰে সেয়া নৱনীতাই গোটেই কথাখিনি ক'লে তেখেত নৱনীতা চক্ৰৱৰ্তী আৰু তেখেতে কৈছে মৰ্মৰাহত হৈছিলে এই গোটেই ঘটনাই মই তেওঁৰ অলপ সময়বোৰে তেওঁৰ সৈতে কথা পাতিছিলোঁ তেওঁ ক'লে এই গোটেই ঘটনা প্ৰবাহে তেওঁক সমগ্ৰ দিনটো যদি তেওঁক আচ্ছ কৰি ৰাখিলে কাৰণ তেওঁ পৰীক্ষা দিবলৈ এটা পঢ়া শুনা কৰি তেওঁত গৈছে যে পৰীক্ষা হলৰ ভিতৰত সোমোৱাৰ পথত যিধৰণে তেওঁক শাৰীৰিকভাৱে তেওঁক এক প্ৰকাৰ আমি যিটো কৈ থাকোঁ মলেজ কৰা হ'ল বা যৌন নিৰ্যাতন চলোৱা বুলি আমি বহু সময়ত কৈ থাকোঁ এক প্ৰকাৰ তেনেকুৱাই হ'ল কাৰণ তেওঁ অন্তবাস পৰ্যন্ত পৰীক্ষা কৰা হ'ল হাত ভৰাই দিছে তাত আৰক্ষীয়ে ভয়ংকৰ কথা আচলতে অত্যন্ত দুৰ্ভাগ্যজনক দুখজনক ঘটনা তেওঁ কৈছে মই পৰীক্ষাটো দিবলৈ গৈছিলোঁ বহু সময় পঢ়া শুনা কৰি কিন্তু পৰীক্ষাত মই ভালকৈ কনচেনট্ৰেট কৰিব নোৱাৰিলোঁ পৰীক্ষাটো মই পৰীক্ষাত ভালকৈ মই পৰীক্ষাত ভালকৈ দিব নোৱাৰিলোঁ এই কথাটোৱে মোক মনক অনবৰ আচ্ছন কৰি থাকিলে অকল এইটো তেওঁৰ ক্ষেত্ৰতে হোৱা নাই নৱনিত ক্ষেত্ৰত এই যিটো পৰীক্ষা কেন্দ্ৰ বেলছৰ গান্ধী স্মৃতি কলেজ তাত আমি শুনিবলৈ পাওঁ মতে প্ৰায় তিনিশ ছিয়ান্নব্বৈ গৰাকী পৰীক্ষাৰ্থীয়ে পৰীক্ষা দিছিল তাৰ ভিতৰত তিনিশ চৌৰান্নব্বৈগৰাকী আছিল যুৱতী পৰীক্ষাৰ্থী আৰু তেওঁলোকৰ লগত এই ঘটনা সংঘটিত হৈছে আৰু এই ঘটনা পোহৰলৈ অহাৰ পিছত ইতিমধ্যে সামাজিক মাধ্যম ভৰি পৰিছে ৰাজ্যৰ বিভিন্ন প্ৰান্ততো এনেকুৱা ধৰণৰ তিক্ত অভিজ্ঞতাৰ পৰীক্ষাৰ্থীয়ে সন্মুখীন হ'বলগীয়া হ'ল এই যিটো ঘটনা হ'ল ইয়াৰ ঘটনাৰ পিছত ইতিমধ্যে মুখ্যমন্ত্ৰীয়ে নতুনকৈ কৈছে যে মুখ্যমন্ত্ৰীয়ে কৈছে এইবাৰ এইবাৰৰ পৰা চৰকাৰে মহিলা পৰীক্ষাৰ্থীৰ কাৰণে এছ অ' পিৰ ব্যৱস্থা কৰিব সেইটো কিন্তু তহঁতো গোটেই ঘটনাটো আচলতে দুৰ্ভাগ্যজনক মই এতিয়া এই গোটেই প্ৰবাহত তেওঁ প্ৰতিক্ৰিয়া এতিয়াৰ পৰীক্ষাৰ আগত অনুসন্ধানৰ নামত ছাত্ৰ ছাত্ৰীসকলক বা পৰীক্ষাৰ্থীসকলক যি ধৰণেৰে হাৰাশাস্তি চলোৱা হৈছে সেই কথা কোনো কাৰণত গ্ৰহণযোগ্য নহয় ইতিমধ্যে তেওঁলোকক হাৰাশাস্তি চলোৱা বুলি ৰাজহুৱা অভিযোগ উত্থাপন হৈছে সামাজিক মাধ্যমত সকলোৱে দেখিছে যে মহিলা যুৱতীৰ শ্লীলতা হানিৰ দৰে ঘটনা ঘটিছে বুলি তেওঁলোকে অভিযোগ উখাপন কৰিছে আৰু এই কথা কোনো কাৰণত মানি ল'ব নোৱাৰি পৰীক্ষাত অসাধু উপায় অৱলম্বন কৰাটো বন্ধ হ'ব লাগে কিন্তু বন্ধ কৰাৰ ইয়াৰ অৱলম্বনটো মহিলাক পুৰুষক অসাধু ধৰণেৰে স্পৰ্শ কৰি বন্ধ কৰিব নালাগে এতিয়া আজি মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰা দেখিছোঁ যে মহিলাৰ সন্মানৰ ক্ষেত্ৰত তেখেতসকল নন নেগ'চিয়েবল ভাল কথা হৈছে নন নেগ'ছিয়েবল হ'ব লাগে উচিত তদন্ত হ'ব লাগে কিন্তু মহিলাৰ ক্ষেত্ৰতে নহয় পুৰুষৰ ক্ষেত্ৰতো গোপন অংগত ৰাজহুৱাকৈ এই ধৰণৰ অনুসন্ধান নকৰে সেইটোতো ননচিয়েবুল হ'ব লাগিব গতিকে এটা কথা স্পষ্ট যে পৰীক্ষাৰ পবিত্ৰতা ৰক্ষা হ'ব লাগিব পৰীক্ষাৰ স্বচ্ছতা ৰক্ষা হ'ব লাগিব কিন্তু তাৰ কাৰণে বিকল্প উপায় বহু আছে ইউ পি এছ চিৰ দৰে সৰ্বভাৰতীয় পৰীক্ষাসমূহ যেতিয়া অনুষ্ঠিত হয় তেতিয়া তাত চি চি টিভি চাৰ্ভেলেঞ্চৰ ব্যৱস্থা থাকে যাতে কোনেও নকল যোগান ধৰিব নোৱাৰে পৰীক্ষাগৃহ কেন্দ্ৰসমূহত মেটেল ডিটেক্টৰৰ ব্যৱস্থা থাকে যাতে ক'তো লুকুৱাই কোনো ধৰণৰ ইলেক্ট্ৰনিক গেজেট ভিতৰলৈ পাৰ কৰাই লৈ যাব নোৱাৰে জেমেৰ ব্যৱস্থা থাকে যাতে কোনো কাৰণত তাত নেটৱৰ্ক উপলব্ধ নহয় এই ব্যৱস্থাসমূহ গ্ৰহণ নকৰি মানুহৰ অন্তৰবাস খুলি গোপন অংগত হাত দি এই ধৰণেৰে অনুসন্ধান কৰা নিয়মটো অসম চৰকাৰ আৰু তেওঁলোকৰ স্মাৰ্ট আৰক্ষীয়ে ক'ৰ পৰা উলিয়াইছে সেই কথাটো স্পষ্ট কৰিব লাগে কোনো কাৰণত গ্ৰহণযোগ্য নহয় প্ৰাপ্ত বয়স্ক পুৰুষ মহিলাৰ আত্মসন্মানৰ সৈতে এই ধৰণৰ পৰীক্ষাৰ আগত অনুসন্ধানৰ নামত হেতালি খেলাটো চৰম গৰিহণাৰ যোগ্য আৰু আমি গোটেই কথাটো গৰিহণা দিছোঁ চৰকাৰক দাবী জনাইছোঁ যে বিকল্প পদ্ধতিৰ আপোনালোকে সন্ধান কৰক চি চি টিভি ছাৰ্ভেলে নেটৱৰ্ক জেমাৰ মেটেল ডিটেক্টৰ এইবোৰৰ নাম নিশ্চয় শুনিছে চৰকাৰখনে এইবোৰৰ ব্যৱস্থা কৰিব পাৰে তাকে নকৰি পৰীক্ষাত নকল হ'ব বুলি গোটেই ৰাজ্যজুৰি ইণ্টাৰনেট কৰ্তন কৰাটো উকণিৰ ভয়ত চুলি খুৰোৱা ধৰণৰ এটা কথা হৈছে আজি এ ডি আৰ তৃতীয় বৰ্গৰ পৰীক্ষা পাতিবৰ কাৰণে যদি ৰাজ্য জুৰি তেওঁলোকে ইণ্টাৰনেট কৰ্তন কৰিব লগা হৈছে কোনো সৰ্বভাৰতীয় পৰীক্ষা যদি অসম চৰকাৰক অনুষ্ঠিত কৰাৰ দায়িত্ব দিয়া হয় তেওঁলোকে দেখোন গোটেই ৰাজ্যত লকডাউন ঘোষণা কৰিব লাগিব এই ধৰণেৰে মানুহক হাৰাশাস্তি কৰি এই ধৰণে যুৱক যুৱতী পৰীক্ষা দিবলৈ যোৱাৰ সময়ত অনুসন্ধানৰ নামত হাৰাশাস্তি কৰি পৰীক্ষা চলাৰ আগতে এটা পৰিৱেশ সৃষ্টি কৰিব বিচাৰিছে নেকি চৰকাৰে যিটো আনফেয়াৰ মিনছৰ আইনখন আনিছে তাতে কিছুমান বস্তু দিছে যে ইমান বছৰ কাৰাদাণ্ড হব ইমানখিনি জৰিমনা হব একেবাৰে সম্পত্তি বাজেয়াপ্তলৈকে কথা আছে তাৰপিছত মোবাইলো নিব দিয়া নাই তাৰপিছত এনেকুৱা ধৰণৰ মানে মানে অমানসিক কিছুমান কাম কৰিবলগীয়া কিয় হৈছে কিয় ইমান চেকিং কৰিব লাগে কিয় কি তেওঁলোক যদি গৈ পেলাই পৰীক্ষা হলত যদি কিবা আনফেয়াৰ মিনচ যদি এপ্লাই কৰে তেতিয়া তেওঁ সেইমতে শাস্তিটো দিয়ক এইবিলাক কৰি পেলাই একচুৱেলি এইবিলাক এক্সোৱেলি এছ পিবিলাকক দায়িত্ব কৰিব কি দুই তিনি চাৰিখন জিলাতে চাগে এনেকুৱা ধৰণৰ ঘটনা হৈছে যে এছ পিবিলাকে পুলিচৰ মানুহখিনিক কেনেকুৱা ধৰণৰ নিৰ্দেশ নিৰ্দেশবিলাক দিছে আৰু চৰকাৰৰ মেছেজবিলাক তললৈকে যোৱা নাই চৰকাৰ এইখন চৰকাৰক মই এইটোৱে অনুৰোধ জনাওঁ যে মুখ্যমন্ত্ৰী ডাঙৰীয়া যদিও বহুত কথাখিনি কৈ আছে কিন্তু কিয় তেওঁ তেওঁ যিহেতু ছিংগল হেণ্ডেডলি গোটেই বস্তুবিলাক ডিল কৰি আছে বাকীবিলাকলৈ যিটো বস্তুটো পাৰ্কলৈ থৈ তললৈকে যোৱা নাই এইখিনি কৰিব লাগিব চাওক আজি এটা পৰীক্ষা এঘাৰ হাজাৰ মানুহক নিযুক্তি দিয়াবৰ কাৰণে গৈ পেলাই যদি আপোনাৰ গোটেই অসমখন বন্ধ কৰি ৰখাৰ নিচিনা কাম হৈছে যোৱাকালি মানুহৰ কেনেকুৱা বিপদ হৈছে কেনেকুৱা অস্বস্তিকৰ পৰিৱেশত পৰিছে কিমান টকা লোকচান হৈছে কিমান ল'ৰা ছোৱালীয়ে দিন হাজিৰা নোলাইছে মানে কোনো ধৰণৰ মানে আপুনি কল্পনা কৰিব নোৱাৰে ইয়াৰ যদি যদি আমি এটা অৰ্থ সামাজিক ইয়াত জৰিপ কৰিব যাওঁ তেতিয়া আপুনি গম পাব যে এটা পৰীক্ষাৰ বেমাৰ আছে বস্তু কিবা এটা কিন্তু কথাটো গ'ল কি এতিয়া চৰকাৰে বস্তুবিলাক আপোনাক চাব লাগিব আৰু এই যিখিনি কথা হৈছে মহিলা পুৰুষৰ যিটো শ্লিহতা হানি হৈছে এইবিলাক একচুৱেলি মানে খুব ডাঙৰ ডাঙৰ এক্সোৱেলি এইবিলাক ধৰক কৰিবলগীয়া কথা নহয় গোটেই সমাজ চ'চিয়েল মিডিয়াত গোটেই অসমখন ৰাজ্যখনৰ গোটেই হেৰিটো ভাৰতবৰ্ষৰ চবেই গৈছে এইটো খুব বেয়া কথা হৈছে এইবিলাকত অকণমান ঠিক আছে আমি আমিও বিচাৰিছোঁ এইবিলাক সংশোধনী হওক এই বিষয়লৈ আমি অধিক কথা পাতিম আপুনি আপুনি লচ্ছিত বৰদলৈ আপোনাৰ ওচৰলৈ গৈছে এই কথা মই আপোনাৰ পৰা জানিব বিচাৰিছোঁ মানে এই কথাটো যে মানৱ অধিকাৰ কৰ্মী আপুনি এই যিটো ঘটনা হ'ল এই গোটেই ঘটনাৰ বাবে আচলতে মানৱ অধিকাৰ খৰ্ব কৰাটো খোজাইছে নাই চাওক মানৱ অধিকাৰৰ মূল মন্ত্ৰটোৱে হৈছে ৰাইট টু লাইফ উইথ ডিগনিটি মৰ্যদা সহকাৰে জীয়াই থকাটোহে মানৱ অধিকাৰ অকল কেৱল জীয়াই থাকিলে নহয় ৰাস্তা কাষত হাত ভৰি কাটা মানুহ এটাও জীয়াই থাকে কিন্তু মৰ্যাদা সহকাৰে গতিকে মৰ্যদাত যেতিয়া আঘাত হয় সেইটো এটা গুৰুতৰ মানৱ অধিকাৰ উলংঘন তাৰ উপৰিও মহিলাসকলক মানে আমি যেনেকৈ পাৰ্চেলত গ্লাছ থাকিলে লিখোঁ হেণ্ডেল উইথ কেয়াৰ সদায় মহিলাসকলৰ প্ৰতি সন্মান সহকাৰে এটা সকলো ব্যৱস্থাই মহিলাসকলৰ ক্ষেত্ৰত দেখিব যে সভ্য মানুহে মহিলাসকলৰ ক্ষেত্ৰত এটা বিশেষ সন্মান সহকাৰে ব্যৱস্থা এটা লয় কিন্তু এইখন চৰকাৰে দেখিছোঁ যে সেইটোতো লোৱাই নাইকিয়া কিন্তু মহিলাসকলক মানে অপমান কৰিবলৈ কোনো ধৰণৰ কুণ্ঠাবোধ নকৰা এটা পৰিস্থিতিৰ সৃষ্টি হৈছে এইটো এহাতে গুৰুতৰ এতিয়া যৌন অতিশয্যা বুলি ক'লে অকণো ভুল নহয় এইটো মানে অশ্লীলতাটো শ্লীলতা শ্লীলতাহানি এগৰাকী মহিলাৰ সেইটো যৌন নিৰ্যাতনৰ সমপৰ্যায়ৰ এক নম্বৰ মানৱ অধিকাৰ দৃষ্টিৰে দুই নম্বৰ এইটো ভাৰতীয় সংবিধানমতেও কিন্তু ভাৰতীয় আইনমতেও এইটো আপোনাৰ দণ্ডনীয় অপৰাধ কোনো এগৰাকী মহিলাক যি অজুহাততে যি কাৰণতে নকৰক কেলৈ গতিকে মই ভাবোঁ যে এতিয়া মুখ্যমন্ত্ৰীয়ে কৈছে যে আগলৈ এছ অ' পি হ'ব এছ অ' পি টো ডাঙৰ কথা নহয় ডাঙৰ কথাটো হ'ল যে এনেকুৱা ধৰণৰ ঘটনা কৰিলে লগে লগে তাৎক্ষণিকভাৱে তাৰ ওপৰত গুৰুতৰ শাস্তিমূলক ব্যৱস্থা ল'ব লাগে আৰু অকল সেই মহিলা আৰক্ষীগৰাকী নহয় কাৰণ এটা সামূহিক দায়বদ্ধতা আছে অলিম্পিকত এজন মানুহে মেডেল পালে আমাৰ গোটেই ৰাষ্ট্ৰৰ হেৰি বুলি ভাবোঁ গতিকে এটা আৰক্ষী বিষয়াগৰাকীয়ে গণ্ডগোল কৰিলে আৰক্ষী বিভাগটো দায়বদ্ধ হ'বনে নহয় গতিকে মই ভাবোঁ যে আৰক্ষী বিষয়াসকলকো ইয়াৰ কাৰণে কৈফতলপ কৰিব লাগে ব্যৱস্থা ল'ব লাগে কঠোৰ ব্যৱস্থা ল'ব লাগে আৰু মহিলাসকলৰ প্ৰতি যে মানে এটা চৰকাৰখনে সন্মান সহকাৰে ব্যৱস্থা ল'ব লৈছে বা ল'ব সেই কথাটো প্ৰকাশ কৰিব লাগে এতিয়া আপোনাৰ সাধাৰণ মানুহৰ ক্ষেত্ৰতো যদি এইটো নলয় তেতিয়াহ'লে মহিলাৰ ক্ষেত্ৰত বিশেষভাৱে কেনেদৰে ল'বলৈ চাওক এটা কথা দাদা গোটেইখিনি কথা ক'লে যে য'ত হেৰি হৈছে আমি এটাই কথা কৈ আছোঁ এই চৰকাৰখনৰ সৎ ইচ্ছা নাই যাতে এই অসমৰ নিবনুৱাসকলক যাতে তেওঁলোকে সঠিক ৰূপত এটা দিশত লৈ যাবলৈ সেইকাৰণে তেনেকৈ মই মহন্তটাক এটা কথা সোধাৰ আছিল যে মই ছোৱালীখিনি বাদ দিছোঁ আপুনি যেতিয়া এই টক শ্ব'টোত আহি আছিল সেই টক শ্ব'ত সোমোৱাৰ আগত আপোনাক যোন বাহিৰত তেনেকৈ ক'লোঁ আপোনাৰ মেণ্টেলিটিটো কি হ'লহেঁতেন এজন ছোৱালী হওক বা এজন ল'ৰা যেতিয়া প্ৰিপেয়াৰ হৈ আহে মই আজি পঢ়িব গৈ আছোঁ এইখিনি আৰু যোন বাটত তেনেকৈ বেটা দিয়া হয় মই এই বেলচৰৰ যিখিনি আমাৰ ভগ্নী আছে তেওঁলোকক আমচুৰ ফালৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ তেওঁলোকে খট খাহক দেখুৱাই ওলাই আহিছে এনেকৈ হয়তো অসমত প্ৰত্যেকটো চেণ্টাৰত হৈছে আজি কোনো নিজৰ আত্মসন্মানৰ কাৰণে ওলাই অহা নাই যে এনেধৰণৰ চেনিটাৰীলৈকে খুলি তেওঁলোকৰ চেক কৰা হৈছে লাহে লাহে আৰু আহিব আৰু ইতিমধ্যে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই তদন্ত কথা কৈছে তদন্তটো সঠিক হিচাপত হ'ব লাগে এই তদন্তৰ নামত আকৌ গৈ ডাইভাৰ্ট যিটো তেওঁলোকে কৰে ক'ৰবাত নহয় ক'ৰবাত এটা ইছ্যুৰ পৰা আন এটা ইছ্যুত ডাইভাৰ্ট হয় তেনেকৈ কৰিব নালাগে ঠিক আছে আৰু এটা এটা কথা প্ৰণদা দ্বিতীয় কথা হ'ল এই গোটেই আজি যিখিনি এছ অ' পি কৰিছিল এই মাননীয় মুখ্যমন্ত্ৰীয়ে এই এছ অ' পিটো আগত কিয় নকৰিলে এছ অপিটো হ'লেতো এনেকৈ নহ'লে নহয় ক'ৰবাত নহয় ক'ৰবাত হয়তো গোটেই চৰকাৰখনেই ইয়াত খাগুন খাই আছে মদৰ শেষত কি কওঁ মদৰ চাওক ইতিমধ্যে মই কৈছোঁৱেই যে এইটো এটা অত্যন্ত গৰ্হিত কাম হৈছে তো যিটো কাৰণে মুখ্যমন্ত্ৰী ডাঙৰীয়াই তৎকালীনভাৱেই তাৰ এটা তদন্তৰ ব্যৱস্থা কৰিছে দোষী শাস্তি বিহাৰ কাৰণে নিশ্চয় তদন্তৰ জৰিয়তে সেই ব্যৱস্থা হ'বই আৰু ভৱিষ্যতে যাতে এনেধৰণৰ ঘটনা সংঘটিত হ'ব নোৱাৰে সেইটো সন্দৰ্ভত মানৱ অধিকাৰৰ পৰা আৰম্ভ কৰি পূৰ্বৰ হাই কোৰ্ট বা ছুপ্ৰিম ক'ৰ্টৰ যিখিনি নিৰ্দেশনা আছে অৰ্থাৎ এনেধৰণৰ চেকিঙৰ বিষয়ত এই সকলোবিলাক মিলাই এটা এছ অ' পি ভৱিষ্যতে থাকিব এই কথাটো মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে আৰু নাই মোক কথাখিনি তেতিয়া সম্পৰ্ক ক'বলৈ দিয়ক তো গতিকে আজি নিকাভাৱে যদি পৰীক্ষাটো পাতিব লাগে তেতিয়াহ'লে কিছুমান ষ্টেপ চৰকাৰে ল'বই লাগিব আৰু সেইখিনি ল'বলৈ যাওঁতে ইয়াৰ ভিতৰত এটা আমাৰ সমাজৰ ভিতৰতে বিভিন্ন ধৰণৰ মানুহ থাকে এই কনিষ্টবলসকলো আমাৰ এই সমাজৰ পৰাই অহা যিগৰাকীয়ে তাতে এনেধৰণৰ অনৈতিক কামটো কৰিছে বুলি এতিয়ালৈকে ভবা হৈছে বা তেওঁলোকৰ ষ্টেটমেণ্টৰ পৰা গম পোৱা গৈছে গতিকে সেইজনৰ ব্যক্তিগত যি ধৰণৰ মানসিকতা সেইটোৰ পৰা এইটো হৈছে এটা পুলিচ ব্যৱস্থাত গোটেই পুলিচ মহাই এনেধৰণে সকলোকে নিৰ্যাতন কৰিব বুলি চৰকাৰেও সেইধৰণে ইনষ্ট্ৰাকশ্যন দিয়া নাই আৰু পুলিচৰ ওপৰলৈ সেই ইনষ্ট্ৰাকশ্যন দিয়া নাই তেওঁ হয়তো নিজৰ চাকৰি বচাবলৈ গৈ যাতে নকললৈ কোনো পাৰ হৈ যাব নোৱাৰে সেইটো কাৰণে তেওঁ ব্যক্তিগতভাৱে সেই কামখিনি কৰিছে গতিকে তেওঁ সেইটো কাৰণে শাস্তিও যোগ্য এনেধৰণৰ কৰাত আপোনাৰ আপোনাৰ এই অপৰাধৰ তদন্ত কৰিব যে ইন্দ্ৰাণী বৰুৱা ডি আই জি তেওঁ কি কৈছে অকণমান ইন্দ্ৰণী বৰুৱা ডিএডি ইনডিয়ান নাম্বার কি কইছে আপনালোকে হকলৈ যে জানে যে কালি এ ডি এডিআর এ পরীক্ষা হৈছিলে আৰু এগৰাকী ক্যান্ডিডেট নবনিতা শর্মা তেও ফেসবুক লাইভ আহি তেও কিছু এলেগেচন দিছিলে মানে তেও ফ্ৰিস্ক কৰতে তেও কমফৰ্টেবল নাছিলে আৰু সেই এইটো ফেচবুক লাইভ অহাৰ কাৰণে এইটো নিউজটো বহুত হেৰি হৈ গ'ল আৰু মোক সেইকাৰণে এনকুৱাৰী কৰিব দিয়া হ'ল এইটো আৰু এনকুৱাৰী ৰিপৰ্টটো মই গৈ ডি জি পি ছাৰক দিম মই বেছিকৈ ক'ব খুজিম আনকমফৰ্টেবল ফিল কৰিছো গতিকে পৰীক্ষা দিবলৈ যোৱা এগৰাকী মহিলাক যেতিয়া পুৰুষৰ লাইন থকা অৱস্থা তেনেকে শাৰীৰিক নিৰ্যাতন কৰিছে নামত সেইগৰাকী মহিলাৰ মানসিক অৱস্থাটো কি হব সেই কথাটো ভাবি মোৰ ভয় লাগিছে এইখন চৰকাৰৰ নাৰীক

যিসকল নিৰ্যাতিত হৈছে সেইসকল কিন্তু তেওঁলোকৰে ঠিক আছে আমি আমি এইটো আশা কৰিম ভৱিষ্যতে এনেকুৱা ঘটনা এনেকুৱা ঘটনাৰ পুনৰাবিল নহওক আৰু ৰাজ্য চৰকাৰে এছ অ' পি যদি কৰে প্ৰকৃতাৰ্থত সেয়া ৰূপায়ণ কৰক আৰু যাতে কোনো পৰীক্ষাৰ্থী এনেকুৱা ধৰণৰ মানসিক হাশাস্তিৰ সন্মুখীন হ'ব হ'বলগীয়া নহয় এয়া আমাৰ কামনা পুনৰ পৰা মই আটাইকেইগৰাকী পেণ্ডলিছৰ আন্তৰিক ধন্যবাদ জ্ঞাপন কৰি আমাৰ বিশেষ অনুষ্ঠান দৰবাৰ মজিয়াৰ পৰা মই প্ৰণয় বৰদলৈ বিদায় দিছোঁ ধন্যবাদ